যে ডিজাস্টাৰ মেনেজমেণ্টৰ মেক্সিমাম কুৱেশ্যন, মইতো কৈছোঁ যে ইজি আহে, চ' কাৰেণ্ট এফেয়াৰ ৰিলেটেড কুৱেশ্যন আমি পাম। এতিয়া 2020ত হওক বা 2022ত হওক, দুইবাৰে কাৰেণ্ট এফেয়াৰ বেছড কুৱেশ্যনেই দিছে। হ'ল, এইবাৰো সেইটো আশা কৰিব পাৰি। ষ্টেটিক পাৰ্টখিনিতো পঢ়িব লাগিবই, সেইটো কাৰণে মই আপোনালোকক এটা কথা চাজেষ্ট কৰোঁ, যেতিয়া আপোনালোকে পঢ়িব যিকোনো পাৰ্ট বা বিশেষকৈ এই পাৰ্টটো, আপোনালোকৰ ফাৰ্ষ্ট প্ৰায়ৰিটি হ'ব যে কাৰেণ্ট এফেয়াৰ্ছৰ যিখিনি ইছ্যু আছে সেইখিনি কমপ্লিট কৰিবলৈ, সেইখিনি কমপ্লিট কৰাত আমি বেছি ফ'কাছ কৰিম। ছেকেণ্ড, যিখিনি ষ্টেটিক পাৰ্ট সেইখিনিত বেছি ফ'কাছ কৰিম। বুজি পাইছোঁ, এই দুইটাই চিলেবাছৰ লগতে ৰিলেটেড, এই দুইটাই চিলেবাছৰ লগতে ৰিলেটেড। এইটো নহয় যে মানে চিলেবাছ মানে ষ্টেটিক পৰ্চনৰ কথা কৈছোঁ, একেবাৰে নহয়। মই ক'ব বিচাৰিছোঁ যে কাৰেণ্ট এফেয়াৰ্ছৰ যি যি বস্তু আছে, যেনে জোচি বথৰ কথাটো আছে, হ'ল গ্লেচিয়েল লেক আউটবাৰ্ষ্টৰ কথা আছে, ক্লাউড বাৰ্ষ্টৰ কথা আছে, অসমত হেইল ষ্ট্ৰমৰ কথা আছে। চ' এই যে কাৰেণ্ট এফেয়াৰ বস্তুখিনি, আন্দামান এণ্ড নিকোবৰত অলমষ্ট 4.8 নে 5 ৰিক্টাৰ স্কেল মেগনিটিউডত আৰ্থকুৱেক আহিছে, সেইটো আছে। চ' যিমানখিনি কাৰেণ্ট এফেয়াৰ আছে সেইখিনিক আমি ফাৰ্ষ্ট প্ৰায়ৰিটি দিম, আৰু সেইখিনিক ফাৰ্ষ্ট প্ৰায়ৰিটি দি কমপ্লিট কৰিব ট্ৰাই কৰিম। আৰু তাৰপিছত ষ্টেটিকৰ বাকী যিখিনি বস্তু আছে, যেনে ভলকেনো, চুনামি, সেইখিনিও চাম, কিন্তু প্ৰায়ৰিটিটো কাক দিম? কাৰেণ্ট এফেয়াৰ্ছত যিখিনি বস্তু আছে। হ'ব, প্ৰব্লেম নাই, ষ্টাৰ্ট কৰিব পাৰি এতিয়া। আৰু এটা কথা, যোৱাকালি চবেই কুৱেশ্যনখিনি লিখিলোঁ নে? চবেই কুৱেশ্যনখিনি লিখিলোঁ নে? মোক অলমষ্ট 15 মানেহে ছাবমিট কৰিছে চাগে এনচাৰ। ছাৰ, মই লিখিবলৈ ছাবমিট কৰিছোঁ আপোনাক। ছাবমিট কৰিছে ন? মই চাম দেই, মই একদম চাম। মই এজন নে দুজনৰ চাবলৈ সময় হৈছে, এই কিবা এইবোৰ ইলেকশ্যনৰ ডিউটিত অকণমান বেছি ব্যস্ত হৈ থাকিবলগীয়া হৈছে। মই চাই দিম, আজি হ'লেও চাই দিম। মোৰ কথাটো হৈছে যে বাকীখিনিয়ে কিয় ছাবমিট কৰা নাই, মাত্ৰ 15-20 ছাবমিট কৰিছে, যে কি হ'ল প্ৰব্লেমটো, কিয় লিখা নাই? লিখিবলৈ ভয় লাগিছে আপোনালোকক? অ'কে, নিলিখিলে মোৰতো একো লোকচান নহয়, লোকচানটো আপোনালোকৰ। সেইটো কাৰণে মই চবকে কওঁ যে লিখিব, যিকোনো লিখিব, হাতত যি আহে তাকে লিখিব, খালি লিখিব। অ'কে, দেন ষ্টাৰ্ট কৰিব পাৰি। আজি যিটো টপিক ষ্টাৰ্ট কৰিম সেইটো হৈছে ষ্ট্ৰাকচাৰ অফ ডিজাষ্টাৰ মেনেজমেণ্ট ইন ইণ্ডিয়া। ষ্ট্ৰাকচাৰ অফ ডিজাষ্টাৰ মেনেজমেণ্ট ইন ইণ্ডিয়া। এতিয়া আমাৰ চিলেবাছত যে ডিজাষ্টাৰ মেনেজমেণ্ট আছে, আমি ডিজাষ্টাৰ মেনেজমেণ্টটোত বেছি গুৰুত্ব নিদিওঁ। আমি সদায় ডিজাষ্টাৰবোৰ পঢ়ি থাকোঁ, যেনে আমি ফ্লাডৰ বিষয়ে পঢ়িলোঁ, আৰ্থকুৱেকৰ বিষয়ে পঢ়িলোঁ, লেণ্ডশ্লাইডৰ বিষয়ে পঢ়িলোঁ, ক্লাউড বাৰ্ষ্টৰ বিষয়ে পঢ়িলোঁ। আমি কি কৰোঁ যে যিখিনি ডিজাষ্টাৰ, সেই ডিজাষ্টাৰখিনিয়ে পঢ়িব ট্ৰাই কৰি থাকোঁ বেছিকৈ। কিন্তু কথাটো হ'ল যে আমাৰ চিলেবাছত আছে ডিজাষ্টাৰ মেনেজমেণ্ট, মানে আৰু সেইটো কাৰণে যিয়ে কুৱেশ্যন আহক, ডিজাষ্টাৰৰ ওপৰতে কুৱেশ্যন আহে, কিন্তু আমি বেছিকৈ মেনেজমেণ্টত বেছি ফ'কাছ কৰিব লাগে। আপোনালোকেও যেতিয়া ডিজাষ্টাৰৰ ওপৰত কুৱেশ্যন আহিব, ধৰি লওক কুৱেশ্যনটো ফ্লাডৰ ওপৰত আহিলে, আৰ্থকুৱেকৰ ওপৰত আহিলে, যদি নুসুধেও আপোনালোকে নিজৰ ফালৰ পৰা ৱে ফৰৱাৰ্ড এটা দিব মানে। বুজি পাইছেনে মই কি ক'লোঁ? আপোনালোকে ক'ব যে ইয়াৰ কাৰণে গভমেণ্টে কি কৰিছে আৰু কি কি কৰিবলৈ লাগে, কৰিব লাগে, কি কি স্ক'প আছে কৰিবৰ কাৰণে। বুজি পাইছোঁ? চ' আপোনালোকে মেনেজমেণ্টটোত বেছি জোৰ দিব যে মেনেজমেণ্টটো কি হয়, কাৰণ চিলেবাছত ডিজাষ্টাৰ বুলি নাই, চিলেবাছত আছে ডিজাষ্টাৰ মেনেজমেণ্ট। অ'কে, চবতকৈ ইম্পৰ্টেণ্ট বস্তু একখন কি, আমাৰ গভমেণ্টৰ ওচৰত থকা বা গভমেণ্টৰ কাৰণে যিখনে চবতকৈ বেছি মানে মষ্ট ইম্পৰ্টেণ্ট, একখন কি বাৰু, কোনোবাই ক'বনে কোনখন এক ডিজাষ্টাৰ মেনেজমেণ্টৰ কাৰণে, যিখন এক্টৰ আণ্ডাৰত এইবোৰ কৰি থাকে, মানে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট? ইয়েছ, সেইখন 2005। তো এইখনক আমি লিখিব পাৰোঁ ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট। লিখোঁ চবেই, ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট। অ'কে, খুব ইম্পৰ্টেণ্ট এক্ট, হা, খুব ইম্পৰ্টেণ্ট এক্ট। কেইবাবাৰো কুৱেশ্যন আহিছে এইখনৰ ওপৰত, 2005, এইখনৰ ওপৰত কেইবাবাৰো কুৱেশ্যন আহিছে, মানে চেণ্ট্ৰেল এক্ট হয়। হ'ল, আৰু এইখনেই ইট ডিলছ উইথ মেনেজমেণ্ট অফ ডিজাষ্টাৰ। অ'কে,
এতিয়া এই একখনৰ সবতকে ডাঙৰ কথাটো হৈছে যে ইয়াৰ ই কি কৰে এটা থ্ৰী টায়াৰ ষ্ট্ৰাকচাৰৰ কথা কয়, থ্ৰী টায়াৰ ষ্ট্ৰাকচাৰৰ কথা কয়। থ্ৰী টায়াৰ ষ্ট্ৰাকচাৰত কি কি আহে? নেশ্যনেল, ষ্টেট, লোকেল। লোকেল অ'কে, চ' নেশ্যনেল লেভেল ইনষ্টিটিউট, ষ্টেট লেভেল ইনষ্টিটিউট আৰু লোকেল লেভেল ইনষ্টিটিউট, বুজি পালো? চ' আমাৰ ইণ্ডিয়া ডিজাষ্টাৰৰ লগত ডিল কৰিবলৈ নেশ্যনেল এটা বডি থাকিব, নেশ্যনেল বডিটোৱে কাৰ লগত কোঅৰ্ডিনেট কৰিব, ষ্টেট লেভেল বডিটোৰ লগত কোঅৰ্ডিনেট কৰিব, আৰু ষ্টেট লেভেল বডিটোৱে আৰু বা এই দুটাই আকৌ কাৰ লগত হেৰি কৰিব, কোঅৰ্ডিনেট কৰিব, একদম যিটো গ্ৰাছৰুট লেভেলৰ ইনষ্টিটিউট থাকে সেইটো হৈছে লোকেল লেভেল ইনষ্টিটিউট, তাৰ লগত কোঅৰ্ডিনেট কৰিব। অ'কে, আণ্ডাৰ দিছ এক্ট, আণ্ডাৰ দিছ এক্ট, এতিয়া এই এক্টখনৰ আণ্ডাৰত ঢেৰ কিবাকিবি ইনষ্টিটিউচন বনিছে, কি কি বনিছে? প্ৰথম ইনষ্টিটিউচনটো হৈছে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, নেশ্যনেল ডিজাষ্টাৰ ৰিলিফ ফাণ্ড, নেশ্যনেল ডিজাষ্টাৰ ৰিলিফ ফ'ৰ্চ, এটা ফাণ্ড এটা ফ'ৰ্চ হ'ল। আৰু এটা বডি আছে এন ই চি নে কি, মই একজেক্টলি পাহৰি গ'লোঁ সেই বডিটো কি আছিলে, সেইটো তেনেকুৱা এটা বডি আছে, এন ই চি নে এন এফ চি চামথিং। অ'কে, চ' এইকেইটা হৈছে এই একখনৰ মেণ্ডেট মানে। অ'কে, প্ৰথমতে আহোঁ নেশ্যনেল লেভেল ইনষ্টিটিউট। এতিয়া নেশ্যনেল লেভেল ইনষ্টিটিউট কি কি আছে, এক নম্বৰটো দিওঁ মই, নেশ্যনেল লেভেল ইনষ্টিটিউট। হা, নেশ্যনেল লেভেল ইনষ্টিটিউটত আমি ফাৰ্ষ্ট পঢ়িব লাগিব এই নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি কেতিয়া এষ্টাব্লিছ হৈছিলে, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি কেতিয়া এষ্টাব্লিছ হৈছিলে, কোনোবাই ক'ব? 2005, সেইটো আমি আইডিয়া কৰিব পাৰোঁ, কাৰণ 2005তে একখন আহিছে আৰু সেই একখনৰ আণ্ডাৰতে এই বডিটো বনাইছে। কোন হয় চেয়াৰমেন, চেয়াৰমেন কোন হয় কোনোবাই ক'ব? চেয়াৰ পাৰ্চন বুলি কয়, কোন হয় চেয়াৰ পাৰ্চন? পি এম, প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া হ'ল। সেইবোৰ ফিলিমছৰ কাৰণে দৰকাৰ, সেইবোৰ আমাক নালাগে। যিজন ভাইচ মানে চেয়াৰ পাৰ্চন হয় সেইজন কেবিনেট মিনিষ্টাৰ অফ ষ্টেটাছৰ হ'ব লাগিব। অ'কে, টোটেল 8 মেম্বাৰ্ছ থাকে, টোটেল 8 মেম্বাৰ্ছ থাকে। অবজেক্টটো আমি জানো, অবজেক্টটো হৈছে যে ইয়াৰ অবজেক্টটো খুব ধুনীয়াকৈ লিখা আছে, অবজেক্টটো হ'ল টু বিল্ড এ ৰিস্ক ফ্ৰী চেফাৰ এণ্ড ডিজাষ্টাৰ ৰিজিলিয়েঞ্চ কাণ্ট্ৰি। ইণ্ডিয়াখন কেনেকুৱা কৰা, ইণ্ডিয়াখনক ৰিস্ক ফ্ৰী কৰা, চেফাৰ কৰা আৰু ডিজাষ্টাৰ ৰিজিলিয়েঞ্চ, ডিজাষ্টাৰ ৰিজিলিয়েণ্ট কাণ্ট্ৰি কৰা, মানে যদি কেনেবাকৈ ডিজাষ্টাৰ আহেও ইমিডিয়েট আমি যাতে সেইটোৰ পৰা উঠিব পাৰোঁ, যেনে জাপানৰ ক্ষেত্ৰত হ'ল, জাপানত যদি আৰ্থকুৱেক আহেও কি কৰিব পাৰে, জাপানে ইমিডিয়েট তাৰপৰা উঠিব পাৰে। বুজি পাইছোঁ হ'ল। ছেকেণ্ড বডিটো কি, অঁ এইটো এপেক্স বডি হয়, এইটো এপেক্স বডি হয়। ছেকেণ্ড বডিটো নেশ্যনেল লেভেল, নেশ্যনেল লেভেলত ছেকেণ্ড কি বডি আছে, ছেকেণ্ড এটা প্লেন আছে, সেইটো হৈছে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট প্লেন। লিখিম, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট প্লেন। চ' এইটো এটা প্লেন হয় একচুৱেলি, আৰু এইটো 2016ত ৰিলিজ কৰা হৈছিলে হ'ল। ইয়াত কি হয়, এইটো এইটো ফাৰ্ষ্ট এভাৰ প্লেন হয় যিটো প্লেনত ইণ্ডিয়াখনে কেনেকৈ ডিজাষ্টাৰৰ লগত ফাইট কৰিব সেই গোটেই বস্তুটো ইয়াত ৰিলিজ কৰা হৈছিলে। বুজি পালো, এইটো কাৰ মতে বনোৱা হৈছিলে বাৰু, কোনোবাই ক'বনে এইটো কাৰ মতে বনোৱা হৈছিলে? আপোনালোকে চেণ্ডাই ফ্ৰেমৱৰ্কৰ নাম শুনিছে? চেণ্ডাই ফ্ৰেমৱৰ্ক, চেণ্ডাই ফ্ৰেমৱৰ্ক হৈছে 15 বছৰৰ, 2015 to 2030। এই চেণ্ডাই ফ্ৰেমৱৰ্ক, ফ্ৰেমৱৰ্কৰ মতে কি হয় যে
যিটো ফ্ৰেমৱৰ্ক সেইটোকে আমি কপি কৰি আনি, কপি মানে কি আৰু আমাৰ দেশৰ মতে বনাই এটা প্লেন আমি বনাইছোঁ। সেই প্লেনটো হৈছে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট প্লেন। কাৰ লগত ৰিলেটেড হয়? চেণ্ডাৰ ফ্ৰেমৱৰ্কৰ লগত ৰিলেটেড হয়, যাতে ইণ্ডিয়াখন ডিজাষ্টাৰ ৰিজিলিয়েণ্ট কৰিব পাৰোঁ। বুজি পালোঁ? ইয়াৰ অবজেক্টিভবোৰ এনেকুৱা এই প্লেনটোৰ যে ডিক্ৰিজ, আপুনি লিখিব পাৰে যে ডিক্ৰিজ বা ডিক্ৰিজিং লছ অফ লাইফ, লছ অফ লাইফ, ডিক্ৰিজিং লছ অফ লাইভলিহুড, ডিক্ৰিজিং লছ অফ এছেট, এছেটছ হ'ল। আৰু এই এছেটবিলাক কেনেকুৱা হ'ব পাৰে? এই এছেটবিলাক আপোনাৰ এনভাইৰমেণ্টেল এছেট হ'ব পাৰে, ইকনমিক এছেট হ'ব পাৰে, ফিজিকেল এছেট হ'ব পাৰে, ছ'চিয়েল হ'ব পাৰে, কালচাৰেল হ'ব পাৰে, এটচেট্ৰা, সকলো ধৰণৰ এছেট হ'ব পাৰে। হ'ল, এতিয়া আপোনালোকক যেতিয়া পৰীক্ষাত আহিব, পৰীক্ষাত যেতিয়া কুৱেশ্যন আহিব, সদায় মনত ৰাখিব যে এই বডিকেইটা বিষয়টো আহিব কুৱেশ্যন। যেতিয়া এই বডিকেইটা বিষয় আহিব, ইয়াক সদায় ক্ৰিটিচাইজ কৰিবলৈ দিব, ইয়াক সদায় কি কৰিব, ক্ৰিটিচাইজ কৰিবলৈ দিব বা ক্ৰিটিকেলি এনালাইজ কৰিবলৈ দিব। আপোনাক কেনেকৈ ক'ব কুৱেশ্যনটোত যে আমাৰ ইণ্ডিয়াত ডিজাষ্টাৰ মেনেজমেণ্টৰ কাৰণে যিখিনি বডি আছে বা ডিজাষ্টাৰ মেনেজমেণ্টটো মানে চাবলৈ যিখিনি এপেক্স বডিয়ে হওক, ষ্টেট লেভেলতে হওক, সেইখিনি বডি আছে, সেইখিনি কিছুমান শ্বৰ্ট কামিংছ আছে বা সিহঁতৰ লগত কিছুমান চেলেঞ্জেছ আছে। চ' সেই চেলেঞ্জেছবিলাক কি কি আৰু সেইবিলাক অভাৰকাম কৰিবলৈ কি কৰিব লাগে, বুজি পালোঁ? কিয়, এইটো বহুত পুৰণা লেভেলৰ বডি মানে, কাৰণ এতিয়া 2005তে বনোৱা। চ' এতিয়া নতুন নতুন ডিজাষ্টাৰ আহিছে, হ'ল। চ' এতিয়া আমাৰ যিবোৰ মানে ডিজাষ্টাৰে যিবোৰ ডেমেজ কৰিছে, সেই ডেমেজবিলাক বেলেগ ধৰণৰ মানে, আগতে যিবোৰ ডেমেজ আছিলে সেই ডেমেজবিলাকতকৈ এতিয়াৰ ডেমেজবোৰ বেলেগ ধৰণৰ। অ'কে, চ' এতিয়া আমি লিখিম শ্বৰ্ট কামিংছ। চ' আপোনালোকে মোক কওক যে এই ইনষ্টিটিউটকেইটাৰ কি কি শ্বৰ্ট কামিংছ আছে, আপোনালোকে দেখিছে নহয় যে কি কি শ্বৰ্ট কামিংছ আছে, কিবা শ্বৰ্ট কামিংছ আছে, কোনোবাই ক'ব? নাই একো শ্বৰ্ট কামিংছ, একদম পাৰ্ফেক্ট বডি এইটো। এনেই গেছ কৰক কি কি শ্বৰ্ট কামিং থাকিব পাৰে, এটা গভৰ্ণমেণ্ট বডিৰ কি কি শ্বৰ্ট কামিং থাকিব পাৰোঁ? প্ৰথমটো হৈছে, এক নম্বৰটো হৈছে যে যিটো প্ৰজেক্ট কমপ্লিশ্যন টাইম, যে কমপ্লিশ্যন অফ প্ৰজেক্ট অন টাইম, এইটো বহুত পুৰ হয়। একৰ্ডিং টু কেগ ৰিপৰ্ট, কণ্ট্ৰ'লাৰ এণ্ড অডিট জেনেৰেল ৰিপৰ্ট, এই যিটো প্ৰজেক্ট কমপ্লিট কৰাৰ, ছাপ'জ এনেকুৱা এটা দিলে যে কি হ'ল, যে ইহঁতক ক'লে যে এটা প্ৰজেক্ট আছে, এই প্ৰজেক্টটোত আপোনালোকে কমপ্লিট কৰিব লাগে, যে ইমান দিনৰ ভিতৰত হ'ল এই মানুহখিনিক, এই মানে এই যিটো ডেমেজ হৈছে সেই ডেমেজটো কেনেকৈ টেকেল কৰিব পৰা যায়, কেনেকৈ তাৰ লগত ফাইট কৰিব পৰা যায়, তাৰ কাৰণে এটা ফ্ৰেমৱৰ্ক বনাই দিয়া। যেতিয়া সেইটো তেওঁলোকে কৰে, তেওঁলোকে সেইটো পাৰ্ফেক্ট টাইমত উলিয়াব পাৰেনে? নোৱাৰে। জ'চি মঠৰ ক্ষেত্ৰত আমি কি দেখিলোঁ, জ'চি মঠত কি হয় যে লেণ্ডটো ছাবজাক্ট হৈ যায়। চেণ্ট্ৰেল গভৰ্ণমেণ্টে ক'লে যে আমাক এটা ইমিডিয়েট প্লেন এটা লাগে, যে আপোনালোকে কি কৰিব লাগে ইমিডিয়েট কওক, যে শ্বৰ্ট মানে শ্বৰ্ট পিৰিয়ডৰ কাৰণে চলিউশ্যন কি হ'ব আৰু লং পিৰিয়ডৰ কাৰণে কি হ'ব। তেওঁলোকে যিটো শ্বৰ্ট পিৰিয়ডৰ কাৰণে চলিউশ্যন, সেইটো দিওঁতে 2-3 মাহ লগাই দিলে, আৰু মাটি খহি মানুহ মৰি আজৰি, বুজি পাইছো? চ' এইটো কথা লিখিব পাৰোঁ যে কেগৰ যিটো ৰিপৰ্ট, কেগৰ ৰিপৰ্টৰ মতে যে তেওঁলোকে যিটো প্ৰজেক্ট থাকে সেইটো কেতিয়াও তেওঁলোকে টাইমত কমপ্লিট কৰিবই নোৱাৰে, বুজি পালোঁ? চ' আৰু তেওঁলোকৰ প্ৰব্লেমটো কি, 2 নম্বৰটো হৈছে যে তেওঁলোকৰ যিটো কেপাচিটি টু টেকল, কেপাচিটি টু টেকল দ্য ইছ্যু হ'ল, বা মানে যিটো মানে কেপাচিটি হয় ডিজাষ্টাৰৰ লগত টেকেল কৰিবলৈ, তেওঁলোকৰ যিটো চলিউশ্যন হয় সেইটো কুৱেশ্যনেবল হয় সদায়, সেইটো সদায় কুৱেশ্যনেবল হয়। ক'ত দেখিলোঁ আমি? আমি দেখিলোঁ যে কেদাৰনাথত তেওঁলোকে কি কৰিলে, যে কেদাৰনাথখন কৰি দিলে যে কেদাৰনাথখন মানে প্ৰব্লেম ফ্ৰী, চ' এতিয়া ইয়াত পিলগ্ৰিমছখিনি আহিব পাৰে, পিলগ্ৰিমছখিনি ভক্তখিনি আহিব পাৰে আৰু আহি পেলাই তেওঁলোকে আৰামত ইয়াত হেৰি কৰিব পাৰে, কোনো প্ৰব্লেম নাই। হ'ল, এইটো 2013ৰ কথা কৈ আছোঁ মই, হা 2013ত
তেওঁলোকে ক'লে যে প্ৰব্লেম নাই কোনো, আমি চব চাই থোৱা হৈছে, হেলিকপ্টাৰ দিও চাই যায়, একদম প্ৰব্লেম নাই, আহিব পাৰে। তেওঁলোকে সেইটো কৈ দিলে, গভৰ্ণমেণ্টে অপেনিং কৰি দিলে ৰাস্তা, পিলগ্ৰিমখিনি অহা যোৱা কৰি হ'ব। এসপ্তাহৰ পিছতে তাত লেণ্ডশ্লাইড আহি গ'ল আৰু ফ্লেচ ফ্লাড আহি গ'ল। আহি যোৱাৰ লগে লগে মানুহে দুনুৱে গোটেই উটি ভাই ঘূৰাই চৰাই উটাই লৈ গুচি গ'ল। চ' তেওঁলোকে যিটো কথা কয়, চ' তেওঁলোকৰ যিটো চলিউশ্যন বা তেওঁলোকৰ যিটো মানে কাম কৰাৰ যিটো কেপাচিটি বা কেপেবিলিটি, ক'ব পাৰোঁ যে কেপেবিলিটি, সেই কেপেবিলিটিটো একেবাৰে কুৱেশ্যনেবল মানে। যেনে কেৰেলা ফ্লেচ ফ্লাডত এতিয়া কেৰেলাৰ লগত কিমান টকা খৰচ কৰা হৈছে আমাৰ? হ'ল, ষ্টেট গভৰ্ণমেণ্টেও এটা প্লেন উলিয়ালে, চেণ্ট্ৰেল গভৰ্ণমেণ্টেও প্লেন উলিয়ালে, হ'ল, আৰু আল্টিমেটলি কি হ'ল, তাত ফ্লেচ ফ্লাড আহি গ'ল 2018। তেওঁলোকে কেতিয়াও প্ৰিপেয়াৰ কৰিব নোৱাৰে বা যিটো আগজাননী দিয়া, সেই আগজাননীটো দিয়া তেওঁলোক প্ৰায় ব্যৰ্থ হোৱা দেখা যায়। হ'ল, থাৰ্ডটো কি, থাৰ্ডটো আমি ক'ব পাৰোঁ যে মিছ ইউটিলাইজেশ্যন অফ ফাণ্ড, মিছ ইউটিলাইজেশ্যন অফ ফাণ্ড, এইটো আমি ক'ব পাৰোঁনে? প্ৰতিবাৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে বাজেটতে হওক বা স্কিমৰ আণ্ডাৰতে হওক তেওঁলোকক বহুত টকা দিয়ে, তেওঁলোকক বহুত টকা দিয়ে, বহুত ফাণ্ড দিয়ে, তেওঁলোকক হিউমেন ৰিচোৰ্চ দিয়ে দিয়ে। কিন্তু প্ৰব্লেমটো কি হৈছে যে এইবোৰ দিয়াৰ পিছতো, এইবোৰ দিয়াৰ পিছতো তেওঁলোকে সেইটো ভালকৈ ইউজ কৰিব পাৰেনে? নোৱাৰে, আমি দেখা নাই। তেওঁলোকৰ কেপাচিটি বঢ়াই বঢ়াই গৈছে, ফাণ্ড বঢ়াই বঢ়াই গৈছে, কিন্তু ডিজাষ্টাৰ কমিছেনে? ডিজাষ্টাৰৰ লগত টেকল কৰিব পৰা কেপাচিটি কমিছেনে? নাই কমা, ডিজাষ্টাৰো বাঢ়ি বাঢ়ি গৈছে। ত' কি হৈছে, বাকী চব আপোনালোকে কোৱা গোটেই পইণ্টবোৰ লিখিব পাৰে, লেক অফ ট্ৰেইনিং লিখিব পাৰোঁ, লেক অফ ট্ৰেইনিং লিখিব পাৰোঁ, হ'ল, লেক অফ ইকুইপমেণ্ট লিখিব পাৰোঁ, লেক অফ টেকন'লজি বা টেকনিকেল নলেজ লিখিব পাৰোঁ, হ'ল, যিমান পাৰি সিমান সেইবোৰ লেক লেকবোৰ লিখিব পাৰোঁ, টপ ডাউন এপ্ৰ'চেছ ইন ডিজাষ্টাৰ ৰিলেটেড পলিচিজ বঢ়িয়া, সেইটো লিখিব পাৰোঁ, লেক অফ আৰ্লি ৱাৰ্নিং ছিষ্টেম সেইটো লিখিব পাৰোঁ, লেক অফ যিটো আৰ্লি ৱাৰ্নিং ছিষ্টেম, আৰ্লি ৱাৰ্নিং ছিষ্টেম তাত এটা লিখিব পাৰোঁ যে তেওঁলোকৰ আই এম ডিৰ লগত যিটো কোৰ্ডিনেশ্যন, ইণ্ডিয়ান মেটেৰলজিকেল অৰ্গেনাইজেশ্যনৰ লগত, সেইটো বহুত প'ৰ হয়। তেওঁলোকে এই, তেওঁলোকৰ মেইন কথাটো কি যে তেওঁলোকে সেই ডাটাটো ল'ব লাগে যে কি হ'ব পাৰে ফিউচাৰত, হ'ল, চ' সেই ডাটাটো তেওঁলোকক কোনে দিব? আই এম ডিয়ে দিব, হয় জানো? চ' আই এম ডিৰ লগতে তেওঁলোকৰ ভালকৈ কোৰ্ডিনেশ্যন নাই। আই এম ডিয়ে কিবা এটা ক'ব, এনেকুৱা হয়, আপোনালোকে যদি মানে আই এম ডি আৰু বা হেৰিৰ এইটো কি বুলি কয় এন ডি এম এ ফেচবুক পেজ বা ইউটিউব পেজ বা গুগল ৱেবছাইটত যায় তেতিয়া দেখিব যে ছেম ডে আগদিনাখন আই এম ডিয়ে কৈছে যে কাইলৈ বৰষুণ হ'ব, হ'ল, বতৰ খুব ডাৱৰীয়া। সেই দিনটোতে এন ডি এম এ ফেচবুক পোষ্ট এটা দিছে যে কোনো প্ৰব্লেম নাই, চ' মানে পিলগ্ৰিমছ বা টুৰিষ্টখিনিয়ে আৰামত তাত মুভ কৰি থাকিব পাৰিব একেদিনাই। বহুতবাৰ হৈছে তেনেকুৱা, মিম ওলাইছে কিবা কিবি, আপোনালোকে যদি এইবোৰ চায়, চ' মানে কমেডি টাইপৰ হৈ থাকে মানে এই গোটেই প্ৰব্লেমবিলাক। এই গোটেই প্ৰব্লেমবিলাক আপোনালোকে এন ডি এম এৰ লগত লিখিব পাৰে, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট ফ'ৰ্চ, অ' চৰি ওলাগে ক'লোঁ, এন ডি আৰ এফ, নেশ্যনেল ডিজাষ্টাৰ ৰিলিফ ফ'ৰ্চ, এইটো নেশ্যনেল ডিজাষ্টাৰ ৰিলিফ ফ'ৰ্চতো সেইটো লিখিব পাৰে, লেক অফ প্ৰপাৰ এনভাইৰমেণ্ট ইম্পেক্ট এছেচমেণ্ট, ইয়েছ এছ এনভাইৰমেণ্টেল ইম্পেক্ট এছেচমেণ্ট, সেইটো লিখিব পাৰোঁ, হয়, তো টাইমত ইনফৰ্ম কৰিব নোৱাৰে, সেইটোৱেতো, সেইটোৱে মেইন কথা নহয়, যে তেওঁলোকৰ মেইন কথাটো হৈছে যে এটা বডি যেতিয়া ডিজাষ্টাৰ ৰিলেটেড কাম কৰে ন, সিহঁতৰ মেইন কথাটো হৈছে যে টাইমলি টাইম বা টাইমতকৈ আগত সিহঁতি কৰিব লাগে, কিন্তু সিহঁতি সেইটো কৰিব নোৱাৰে, লেক অফ এপ্ৰপ্ৰিয়েট প্লেন, ইয়েছ, টেকন'লজিকেল ইছ্যু, ফাণ্ড এলকেশ্যন, চব লিখিব পাৰোঁ, ইয়েছ, বাজেট, এতিয়া মানে এনেকুৱা হ'ল যে বাজেট সিহঁতৰ ওচৰত আছে কিন্তু মানে মিচ ইউজ কৰিছে, সেইটো লিখিব পাৰোঁ, অ'কে, বুজি পালোঁ। এইবোৰ এই যিমানবোৰ বডি আহে চাওক, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ লগতো আপোনালোকে সেইটো লিখিব পাৰিব, এক্টৰ লগতো এই কথাটো লিখিব পাৰিব, আৰু ফ'ৰ্চৰ লগতো আপোনালোকে সেই কথাটো লিখিব পাৰিব, চবৰে চেণ্ট্ৰেল লেভেলৰ চবতে সেইটো কথা লিখিব পাৰিব চেলেঞ্জেছবোৰ। ষ্টেট লেভেল ইনষ্টিটিউটত কি আহে? ষ্টেট লেভেল ইনষ্টিটিউটত
এক নম্বৰটা আহে ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। চেয়াৰপাৰ্চনটো হয় চিফ মিনিষ্টাৰ হয়, চেয়াৰপাৰ্চন হৈছে চিফ মিনিষ্টাৰ। হ'ল মেম্বাৰ চেম হয় ইটোৰ নিচিনা, মেম্বাৰ এইটজন হ'ব লাগিব। অ'কে, মেম্বাৰ গোটেইকেইজনকে চি এম এ এপইণ্ট কৰে। ষ্টেটৰ কাৰণে এন ডি এন ডি এম এ যেনেকৈ চেণ্ট্ৰেলৰ কাৰণে প্লেন বনায়, ই তেনেকৈ ষ্টেটৰ কাৰণে প্লেন বনায়। অ'কে, নেক্সট ডিষ্ট্ৰিক্ট লেভেল ইনষ্টিটিউট, ডিষ্ট্ৰিক্ট লেভেল ইনষ্টিটিউট, ডিষ্ট্ৰিক্ট লেভেল ইনষ্টিটিউটটো কি বুলি কোৱা হয়, ডি ডি এম এ, ডি ডি এম এ। হ'ল এইটো এইটো 2005 এক্টৰ আণ্ডাৰ এটা বনিছে হা, সেইটো মনত ৰাখিম। এইবোৰ চব ষ্টেটুটৰী বডি হয়। হ'ল আৰু ষ্টেট গভমেণ্টৰ কাৰণে কম্পালচৰী যে প্ৰতিখন ষ্টেট গভমেণ্টে প্ৰতিখন ডিষ্ট্ৰিক্টতে এইটো বনাবই লাগিব। প্ৰতিখন ষ্টেট গভমেণ্টে প্ৰতিখন ষ্টেটতে এইটো বনাবই লাগিব। ইয়াৰ যিজন চেয়াৰপাৰ্চন হয়, ইয়াৰ যিজন চেয়াৰপাৰ্চন হয়, কোন হ'ব চেয়াৰপাৰ্চন? ডি চি হ'ব পাৰে, ক'ৰবাত ডি এম বুলি কয়, ক'ৰবাত কালেক্টৰ বুলি কয়, বৰবাবু। ত' সেই বৰবাবু গোটেই যি বুলিয়ে কওক তেওঁ, তেওঁ সদায় চেয়াৰপাৰ্চন হয়। হ'ল আৰু এটা কথা মনত ৰাখিব ফিলিমছৰ কাৰণে, যদি কোনোবাই কেনেবাকৈ নেক্সট বাৰ ফিলিমছ দিয়ে, মই আশা কৰোঁ যে কোনো যাতে নেক্সট বাৰ ফিলিমছ দিব লগা নহওক, এইবাৰেই চবৰে হৈ যায়। এটা ইয়াত ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ খুব এটা ইম্পৰ্টেণ্ট কথা যে যিখিনি ট্ৰাইবেল এৰিয়া আছে ন, সেই ট্ৰাইবেল এৰিয়া বা ট্ৰাইবেল ডিষ্ট্ৰিক্টৰ কাৰণে এজন ক' চেয়াৰপাৰ্চন থাকে, ক' চেয়াৰপাৰ্চন থাকে। চ' সেই ট্ৰাইবেল এৰিয়াৰ যদি কিবা অট'নমাছ কাউঞ্চিল থাকে, হ'ল বা মানে ট্ৰাইবেল কাউঞ্চিল থাকে, সেই তাৰে যোনজন হেৰি হয় মানে চেয়াৰমেন হয়, তেওঁ ইয়াত ক' চেয়াৰমেন হয়, সেইটো মনত ৰাখে। অ'কে, বাকীবোৰ চাই থাকিব, এন ডি আৰ এফ চব চাই থাকিব। এন ডি আৰ এফৰ টোটেল কেইটা বেটেলিয়ন আছে কোনোবাই ক'ব? এন ডি আৰ এফৰ টোটেল কেইটা বেটেলিয়ন আছে? ইয়েছ ইয়েছ, ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ, ইয়েছ। কোনোবাই ক'ব ফিলিমছৰ কাৰণে এন ডি আৰ এফৰ টোটেল কেইটা বেটেলিয়ন ইণ্ডিয়াত আছে? নাজানো, টোটেল 12টা বেটেলিয়ন আছে ইণ্ডিয়াত। এটা বেটেলিয়নত টোটেল 1149 পাৰ্চন থাকে, ইণ্ডিভিজুৱেলছ, বুজি পালোঁ? জাষ্ট ফিলিমছৰ কাৰণে ৰোলটো চবেই জানো, এন ডি আৰ এফৰ ৰোল আমি চবেই জানো, এন ডি আৰ এফে কি কৰে, কি কৰে, তেওঁলোকে স্পেচিয়েলাইজ ফ'ৰ্চ হয়। মনত ৰাখিম যে তেওঁলোক স্পেচিয়েলাইজ ফ'ৰ্চ হয়। হ'ল যে ৰেস্কিউ, ৰিলিফ সেইবোৰত ডিপ্লয়মেণ্ট, তেওঁলোকে যে যিকোনো ডিজাষ্টাৰত তেওঁলোক ইমিডিয়েট আহি হাজিৰ হয়। হ'ল যিখিনি চিভিল অথৰিটি থাকে, ডিষ্ট্ৰিক্ট অথৰিটি বা চিভিল অথৰিটি থাকে, তেওঁলোকক কি কৰে, এচিষ্ট কৰে। আহিব পাৰে হা, ইয়াৰ ৰোলবোৰ আপোনালোকে যদি লিখি লয়, এক নম্বৰটো স্পেচিয়েলাইজ ৰেছপঞ্চ, দুই নম্বৰটো ডিপ্লয়মেণ্ট, তিনি নম্বৰটো এচিষ্টেণ্ট টু চিভিল অথৰিটি, টু ডিষ্ট্ৰিক্ট অথৰিটি, টু পি আৰ আই ইনষ্টিটিউট, চবকে চবকে সিহঁতি এচিষ্টেণ্ট দিয়ে। আৰু কোঅৰ্ডিনেট কৰে, কোঅৰ্ডিনেট কোঅৰ্ডিনেট টু আদাৰ ইনষ্টিটিউট, কোঅৰ্ডিনেট টু আদাৰ ইনষ্টিটিউট। বুজি পালোঁ? এতিয়া এটা কুৱেশ্যন অহা নাই কেতিয়াও, এই কুৱেশ্যনটো আহিব পাৰে হা, আজিলৈকে অহা নাই, মানে মানে ইউ পি এছ চিত অহা নাই, ইউ পি এছ চিত বাৰু আহিছে। এটা খুব ইম্পৰ্টেণ্ট কথা, এই ডিজাষ্টাৰ ইনষ্টিটিউটবিলাকত বা এইবিলাকত যিবোৰ ফাণ্ডিং থাকে, ফাণ্ডিং ইন ডিজাষ্টাৰ, এই কথাটো আপোনালোকে জানেনে ফাণ্ডিং ইন ডিজাষ্টাৰ কি হয়? আমি প্ৰিলিমছৰ কাৰণে অলপ পঢ়িছিলোঁ, ফাণ্ডিঙৰ কাৰণে যিটো মেইন বডি সেইটো থাকে নেশ্যনেল ডিজাষ্টাৰ ৰেছপঞ্চ ফাণ্ড, অ'কে, এন ডি আৰ এফ। হ'ল আৰু কিছুমান ফাণ্ড থাকে, এইটো এক নম্বৰ হয়। দুই নম্বৰতে আৰু কিমান থাকে, কি থাকে, এনভাইৰমেণ্ট ডিজাষ্টাৰ ফাণ্ড থাকে। তিনি নম্বৰতে কি থাকে, ডিজাষ্টাৰ ৰেছপঞ্চ ৰেস্কিউ ফাণ্ড, এইকেইটা থাকে। হ'ল এতিয়া এটা চাব,
এই বডিবিলাক, এই যে ফাণ্ডবিলাক, এই ফাণ্ডবিলাকে পইচা ক'ৰ পৰা পায়? চৰকাৰে দিয়ে সিহঁতক পইচা, পইচা চৰকাৰে ক'ৰ পৰা আনে? চাব হা এই কথাটো, এই ডিজাষ্টাৰ ৰিলেটেড এই ফাণ্ডখিনি যে আছে, এই ফাণ্ডখিনিৰ কাৰণে পইচা আহে আমাৰ পৰা। মানে আমাৰ পৰা মানে এটা ডিউটি ইম্প'জ কৰে চৰকাৰে, এটা ডিউটি লেভি কৰে, লেভিং এটা ডিউটি লেভ কৰে। আপোনালোকে শুনিছে চাগে এই টাৰ্মটো, য'ত ত'ত লিখি থোৱা থাকে, সেইটো কোৱা হয় নেচাৰেল কেলামিটি কণ্টিনজেণ্ট ডিউটি, কণ্টিনজেণ্ট ডিউটি, নেশ্যনেল কেলামিটি কণ্টিনজেণ্ট ডিউটি। অ'কে, এই ডিউটিটো খুব ইম্পৰ্টেণ্ট, প্ৰিলিমছত কুৱেশ্যন আহিছে, মেইনছত কুৱেশ্যন অহা নাই। এই ডিউটিটো কাৰ কাৰ ওপৰত ইম্প'জ কৰে? যেতিয়া আপুনি পেট্ৰল বা অইল, পেট্ৰল বা অইল কিনে, হ'ল যেতিয়া আমি ক্ৰুইড অইল কিনো, ক্ৰুইড অইল বেলেগৰ পৰা আমি ইম্প'ৰ্ট কৰোঁ, আপুনি যেতিয়া গাড়ী কিনে, মটৰ কাৰ্ছ, হ'ল যেতিয়া আপুনি কিছুমান কমাৰ্চিয়েল মাল্টি ইউটিলিটি ভেহিকল কিনে, মাল্টি ইউটিলিটি ভেহিকল বেলেগ বেলেগ কামৰ কাৰণে, হ'ল আপুনি বাইক কিনে, টু হুইলাৰ, টু হুইলাৰ, আপুনি মোবাইল ফোন কিনে, মোবাইলছ, আৰু এটা থাকিব লাগিছিলে, কিহত থাকিব লাগিছিলে, সাতটা হয় পাহৰি গৈছোঁ নহয়, পেট্ৰল অইল, ক্ৰুড অইল, কাৰ্ছ, মাল্টি ইউটিলিটি ভেহিকল, টু হুইলাৰ, কোনোবাই জানে আৰু কি এটা কি আছিলে, আৰু কিহত ইম্প'জ কৰে এলমিটি? বলো জুবা কিছু, পাণ মেচাল, পাণ মাচাল, বলো জুবা কিছু। চ' এই সাতটা বস্তু যেতিয়া আপোনালোকে কিনে ন, তেতিয়া সেই টেক্সটো লাগে ন, আপুনি 10 টকা দি চিখৰ পেকেট কিনিলে, হ'ল বা 20 টকা দি চিখৰ পেকেট কিনিলে, তাত এই তাৰ এটা পইচা সেই তালে যায়। আপুনি বাইক এখন কিনিলে, ফোন এটা কিনিলে, তাৰ এটা পইচা চৰকাৰে তালে পঠিয়াম। বুজি পাইছোঁনে? এইবিলাকৰ কেপাচিটি বিল্ডিঙৰ কাৰণে বা বেলেগ বেলেগ কামৰ কাৰণে খুব ইম্পৰ্টেণ্ট। মানে যদি মেইনছত কেনেবাকৈ কুৱেশ্যন আহে, এই 7টা পইণ্ট লিখিব পাৰিব লাগিব। ইয়াত এটা খুব ইম্পৰ্টেণ্ট বস্তু এটা নাই, সেইটো হৈছে লিকৰ, লিকৰৰ পৰা নাযায়, মনত ৰাখিব, লিকৰ এণ্ড টবেক' আইটেমৰ পৰা নাযায়, এইকেইটাৰ পৰা যায়, টবেক' আইটেমৰ পৰা যায়, মানে এই পাণ মাছালা পৰা যায়, যিটো পাণ মাছালা হয়। বুজি পালোনে? ফোন নম্বৰটো কি আছিল? ফোন নম্বৰটো মাল্টি ইউটিলিটি ভেহিকল, যেতিয়া আপুনি এখন গাড়ী কিনে, যিখন মাল্টি ইউটিলিটি ভেহিকল, অ'কে, চ' এটা টেক্স বা ডিউটি, নেশ্যনেল কেলামিটি কণ্টিনজেঞ্চি টেক্স নে ফাণ্ড, সেইটো ডিউটি হয়, সেইটো ডিউটি হয়, সেইটো টেক্স হয়, এক ধৰণৰ টেক্স হয় ডিউটি। অ'কে, আহিব পাৰে, মানে খুব ইম্পৰ্টেণ্ট, ইউ পি এছ চিত কেইবাবাৰো আহিছে, কেইবা ধৰণেও সুধিছে, সেইটো সেইটো কাৰণে আমি প্ৰিপেয়াৰ হৈ থাকিব লাগে, যে সুধিব, মানে কোনোবা এবাৰতো সুধিবই, হ'ল এইবাৰ নুসুধিলে নেক্সট বাৰ সুধিব। অ'কে, এতিয়া আমি কাৰেণ্ট এফেয়াৰ অলপ চাওঁ হা, আৰু কাৰেণ্ট এফেয়াৰ চাই পেলাই আপোনালোকক মই জাষ্ট শ্বৰ্টকৈ এই 1.5 বছৰ বা 2 বছৰত কি কি কাৰেণ্ট এফেয়াৰ আছে, জাষ্ট আমি অলপ ডিছকাছ কৰি দিওঁ, ট্ৰাই কৰোঁ ডিছকাছ কৰিবলৈ যে কি কি আছে, আৰু সেইখিনিৰ পৰা কেনেকুৱা কুৱেশ্যন আহিব সেইখিনিও চাওঁ। অ'কে, মই আপোনালোকক আৰু এটা কথা কওঁ, মই আপোনালোকক কাৰেণ্ট এফেয়াৰ পঢ়াম হা, এটা এটা ছিৰিজ এটা উলিয়াম, মানে ছিৰিজ এটা বনাম, সেইটো মেটেৰিয়েলটো ৰেডি হৈ গ'ল, খালি তাৰ ক্লাছ হোৱা নাই, সেইটো হৈছে মেইনছ 365। চ' আপোনালোকক যিমানখিনি ইম্পৰ্টেণ্ট মেইনছৰ কাৰেণ্ট এফেয়াৰ, তাৰ PDFটো দিয়া হ'ব, আৰু তাৰ ক্লাছখিনিও কৰা হ'ব, মানে প্ৰতিটো দিয়া হ'ব, আৰু তাক ষ্টেটিক পাৰ্টৰ লগত কানেক্ট কৰি পঢ়োৱা হ'ব। বুজি পাইছোঁনে? চ' সেই কথাটো মানে আপোনালোকে নিজেও সেইটো কৰিব পাৰে, বা এইটো
মানে ক্লাসতে কৈ দিয়া হ'ব, সেইটো চিন্তা কৰিব নালাগে মানে। কাৰণ কাৰেণ্ট এফেয়াৰটোৱে চবতকৈ মেইন এইবাৰ, কাৰেণ্ট এফেয়াৰটো হৈছে চবতকৈ মেইন। ত' কাৰেণ্ট এফেয়াৰটো খুব ভালকৈ পঢ়াটো খুব দৰকাৰ মানে। আমি প্ৰিলিমছত দেখিলোঁ যে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কিমান বেছি ফ'কাছ কৰিছে, ছ' একদম দৰকাৰ কাৰেণ্ট এফেয়াৰ। অ'কে বাইদেউ ষ্টাৰ্ট কৰোঁ, এক ছেকেণ্ড। এতিয়া প্ৰথম এক নম্বৰটো যোশী মঠৰ কথাটো মই ক'লোঁ, যোশী মঠৰ কথাটো ক'লোঁ। চ' যোশী মঠৰ যিটো লেন্স আবডাকশ্যন সেইটো লিখি ল'ম, যোশী মঠৰ কথাটো, সেইটোতো চবেই জানো মানে, সেইটো কমন হয়। ছেকেণ্ড কথাটো হৈছে যে ইছৰোই এখন এটলাছ লঞ্চ কৰিলে এবাৰ, সেইখন হৈছে লেন্স লাইট এটলাছ। লেন্স লাইট এটলাছ এখন লঞ্চ কৰিলে কোনে? ইছৰোই। অ'কে, এই লেন্স লাইট এটলাছখন বহুত বেছি ইম্পৰ্টেণ্ট। কিয় কোৱা হয় যে আপোনালোকে যদি এতিয়া হিন্দু পঢ়িছে তাত দেখিব যে অকণমান ইছৰোই দেৰি কৰি দিলে, কাৰণ লেন্স লাইটৰ যিটো মানে প্ৰৱণতা সেইটো খুব বেছি বাঢ়িছে মানে। এই ৰিপৰ্টৰ মতে ইণ্ডিয়াৰ 12.6% জিঅ'গ্ৰাফিক এৰিয়া লেন্স লাইট মানে লেন্স লাইট পৰ্ণ, বুজি পালোঁ? চ' 12.6% এৰিয়াত খুব ভালনাৰেবলটো লেন্স লাইট মানে। অ'কে, এক্সক্লুডিং স্ম'ক অভাৰ এৰিয়া মানে কাশ্মীৰ চাশ্মীৰ ধৰা নাই। অ'কে, চ' খুব, আৰু ইভেন নৰ্থ ইষ্টৰ যিমান ৰিজন আছে, নৰ্থ ইষ্টৰ যিমান ৰিজন আছে মানে, নৰ্থ ইষ্টৰ বুলি ক'লে ভুল হ'ব, ৱেষ্টাৰ্ণ হিমালয়া আৰু ইষ্টাৰ্ণ হিমালয়া, ইষ্টাৰ্ণ হিমালয়া, এইখন ৱেষ্টাৰ্ণ হিমালয় আৰু ইষ্টাৰ্ণ হিমালয়া। ৱেষ্টাৰ্ণ হিমালয়াৰ টোটেল 66.5% এৰিয়াত লেণ্ডশ্লাইড হৈয়ে থাকে মানে, লেণ্ডশ্লাইড হৈ থাকে। আৰু ইষ্টাৰ্ণ হিমালয়াৰ 18.8% এৰিয়াত কণ্টিনিউ লেণ্ডশ্লাইড হৈ থাকে, আৰু ৱেষ্টাৰ্ণ ঘাটৰ 14.7% এৰিয়াত একদম ভালনাৰেবলটো লেণ্ডশ্লাইড। চ' এই কথাটো মনত ৰাখিম বাৰু, এইটো মানে কাৰেণ্ট, এইটো যেতিয়া আমি মেইন 365 পঢ়িম ন, তেতিয়া এইখিনি ভালকৈ পঢ়িম। খালি এই কথাটো ইম্পৰ্টেণ্ট যে এইবাৰ মেইনছৰ কাৰণে এই লেণ্ডশ্লাইড এটলাছৰ ওপৰত কিবা এটা সুধিব পাৰে। থাৰ্ডটো ষ্টাৰ এটা দি ল'ব যে মোৰ এনেকুৱা লাগিছে যেন এইটোৰ ওপৰত কুৱেশ্যন এটা বনিব। থাৰ্ডটো হৈছে যে এইবাৰ আমাৰ প্ৰাইম মিনিষ্টাৰে যিখন ফিফ্থ ইণ্টাৰনেশ্যনেল কনফাৰেন্স অন ডিজাষ্টাৰ ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আই চি ডি আৰ আই নিউ দেলহিত সেইখন মানে সম্বোধন কৰা মানে হ'ল। চ' আমাৰ পি এমে যিখন ফিফ্থ ইণ্টাৰনেশ্যনেল কনফাৰেন্স অন ডিজাষ্টাৰ ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ সেইখন এড্ৰেছ কৰে। অ'কে, চ' এইখন হৈছে এখন গ্ল'বেল মানে কনফাৰেন্স, আৰু ইয়াত যিমানবিলাক এক্সপাৰ্ট আছে হ'ল, যিমানবিলাক গ্ল'বেল চাইণ্টিষ্ট আছে, সেই গোটেই মানুহখিনি আহি এইখন এটেণ্ড কৰে আৰু তেওঁলোকৰ নিজৰ ভিউবোৰ দিয়ে। অ'কে, আৰু এইখন মানে ক্লাইমেট ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত বহুত বেছি ফ'কাছ কৰে। খুব ইম্পৰ্টেণ্ট দেই, খুব ইম্পৰ্টেণ্ট, চি ডি আৰ আই একদম বহুত ইম্পৰ্টেণ্ট। আপোনালোকে চি ডি আৰ আই কথা পঢ়িব মানে, ইয়াত মানে ইউএনৰ মানুহ থাকে, বেংকছ থাকে, চব ঢেৰ কিবা কিবি আছে, গোটেইবোৰ মানে দিগ্গজ মানুহবোৰ আহি ইয়াত বহে মানে। অ'কে, চ' এই বডিটোৰ কথা অলপ চাব, নিউয়ৰ্কত এইটো এষ্টাব্লিছ কৰা হৈছিলে, ইউএনএ এষ্টাব্লিছ কৰিছিলে, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ নিউ দেলহিত আছে মানে, সেইটো কাৰণেও এটা ইম্পৰ্টেণ্ট। অ'কে, চ' কি কি কাম কৰে মই ৰিকুৱেষ্ট কৰিম যে এবাৰ চাই থ'ব চবেই, হ'ল, পঢ়োৱাটো হ'বই, কালি আপোনালোকে নিজেও এবাৰ চাই থোৱাটো ইম্পৰ্টেণ্ট। 4 নম্বৰ, ভূপাল গেছ ট্ৰেজেডি নিচিনাকৈ এটা গেছ লিক ঘটনা এটা হ'ল 2023ত। কি হয় এইটো, কোনোবাই ক'ব? 2023ত এটা গেছ লিক হয়, ক'ত হ'ল? কোনো কাৰেণ্ট এফেয়াৰ পঢ়া নাই ফিলিমছৰ কাৰণে। তামিলনাডু লুধিয়ানা গেছ লিক হয়, হ'ল। চ' লুধিয়ানা যিটো গেছ লিক হয় কিয় ইম্পৰ্টেণ্ট,
চ' লুধিয়ানা গেছ লিকত যিটো গেছ ওলাইছে ন, সেইটো হৈছে হাইড্ৰজেন ছালফাইড, হাইড্ৰজেন ছালফাইড গেছ ওলাইছে। আৰু হাইড্ৰজেন ছালফাইড যিটো গেছ, সেইটো নিউৰটক্সিন, নিউৰটক্সিন হয়। নিউৰটক্সিন মানে যে সি ডাইৰেক্ট যিটো ব্ৰেইনৰ চেল থাকে আমাৰ ন, সেই ব্ৰেইনৰ চেলবোৰ ডেমেজ কৰে, বুজি পাইছো। চ' সেই তাত থকা ৱৰ্কাৰখিনিৰ মানে ৱৰ্কাৰখিনি কিছুমান এবনৰ্মেল এক্টিভিটি কৰা দেখা গৈছে মানে তেওঁ। চ' মানে লুধিয়ানাৰ যিখন গিয়াছপুৰ এৰিয়া, তাত সেই ধৰণৰ গেছ লিক হ'ল, আৰু সেই গেছ লিকত মানে বহুত মানুহ ইম্পেক্ট হ'ল। আৰু যিটো ভূপাল গেছ ট্ৰেজেডি, সেই ভূপাল গেছ ট্ৰেজেডিৰ নিচিনা এনেকুৱা ঘটনা এটা, যিহেতু এইটো মানে সেইটো লাইনতে হয়, গতিকে সেইটো ইম্পৰ্টেণ্ট মানে, কাৰণ ভূপাল গেছ ট্ৰেজেডিৰ কথা আমি চবেই জানো। কোনোবাই ক'বনে যে যেতিয়া এনেকুৱা গেছ লিক হয় তেতিয়াহ'লে কি কি মেজাৰ্ছ আছে? জাষ্ট মই সুধিছোঁ হা, কথাটো ওলাইছে কাৰণে মই আপোনালোকক এইবোৰ পঢ়াই দিম, খালি জাষ্ট আপোনালোকক সুধিছোঁ যে কি কি মেজাৰ্ছ আছে। কলেজৰ কেমেষ্ট্ৰি লেবটোত থাকে যে, তো সেইটো বেছিকৈ গোন্ধি থকাটো বেয়া, খুব বেয়া গোন্ধাই যে, টেঙা টেঙা, একদম মাস্ক পিন্ধিব লাগে। ব্ৰেইনৰ, ব্ৰেইনৰ যিখিনি মানে নিউৰনছ থাকে, যিখিনি মানে হেৰি থাকে, এইটো কি বুলি কয় মানে নাৰ্ভ, ব্ৰেইনৰ যিখিনি নাৰ্ভ থাকে, সেই নাৰ্ভখিনি ওপৰত ইম্পেক্ট কৰে মানে, সেইখিনি ব্লক কৰি দিয়ে। হ'ল সেইটোৱে এতিয়া ব্ৰেইনটোৱে কি কৰে, ব্ৰেইনটোৱে আপোনাৰ এতিয়া আপুনি যে পঢ়ি আছে, আপুনি চকুৰে দেখিছে সেইটো বস্তু ব্ৰেইনলৈ গৈছে, ব্ৰেইনটোৱে আপোনাৰ হাতক গাইড কৰিছে যে তই এতিয়া লিখ। হ'ল সেইটো ছিগনেল গৈছে মানে, সেইটো এটা কানেকশ্যন হৈছে। যেতিয়া H2S আপোনাৰ সোমাই যাব, তো তেতিয়া কি কৰিব, সেই যে কানেকশ্যনটো যে চকুৱে দেখিলোঁ, তাৰপিছত সেইটো ব্ৰেইনটোৱে চকুক ক'লে যে তই চা, চকুৱে সেই ইনফৰমেশ্যনটো ব্ৰেইনলৈ দিলে, ব্ৰেইনে সেইটো হাতলৈ দিলে, তাৰপিছত আপুনি লিখা ষ্টাৰ্ট কৰিলে, সেই কানেকশ্যনটো হেম্পাৰ হৈ যায়। কিয়? এই যে ছিগনেল পঠিয়ালে, ছিগনেলটো পঠিয়ালে, সেই ছিগনেল পঠিওৱা প্ৰচেছটো সৰহ বৰহ হৈ যায়, বুজি পালোঁ। তাৰ কাৰণে ঢেৰ কিবা কিবি হ'ব পাৰে, ভমিটিং হ'ব পাৰে কাৰোবাৰ, মূৰ ঘূৰাব পাৰে, মূৰ বিষাব পাৰে, এবনৰ্মেল এক্টিভিটি কৰিব পাৰে, পেৰেলাইজ পৰ্যন্ত হৈ যাব পাৰে, বেলেগ বেলেগ হ'ব। এতিয়া মেজাৰ্ছবিলাক কি কি, এতিয়া ছাপ'জ আপোনালোকৰ গেছ লিকৰ ওপৰত কুৱেশ্যন আহিলে, বা মেন মেড ডিজাষ্টাৰ গেছ লিকৰ ওপৰত আহিলে, আৰু আপোনাক ক'লে মেজাৰ্ছবিলাক লিখিবলৈ, কোনোবাই ক'বনে কি কি মেজাৰ্ছ আছে, গভমেণ্টৰ কি কি ইনিচিয়েটিভ আছে? মোক কোনোবাই কওক যে গভমেণ্টৰ কি কি ইনিচিয়েটিভ আছে। নহয় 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 নহয়, আপোনালোকৰ চলিউশ্যনটো মই ল'মেই, মোক কওক যে গভমেণ্টৰ কি কি গাইডলাইনছ আছে, গভমেণ্টৰ। অ' বলো, ইনেইটো ৱেব ফৰৱাৰ্ডটো আমি লিখি দিব পাৰিম মানে, ৱেব ফৰৱাৰ্ড লিখাত আমি ভাল নহয় মানে, বা বেয়া নহয় মানে, ৱেব ফৰৱাৰ্ড লিখাত আমি খুব ভাল, এৱেৰনেছ লিখোঁ আমি, হয়নে, ইনস্পেকশ্যন হ'ব লাগে, ষ্ট'ৰেজ হ'ব লাগে, এভাকুৱেট কৰিব লাগে, সেইবোৰত আমি খুব বনাই বনাই আমি ঢেৰ লিখি দিম মানে, ল'ৰা ছোৱালীক শিক্ষা দিব লাগে। হ'ল নেশ্যনেল হেজাৰ্ড ৱেষ্ট ইনফৰ্মেশ্যন ছিষ্টেম, ভেৰি গুড, নেশ্যনেল হেজাৰ্ড ৱেষ্ট ইনফৰ্মেশ্যন ছিষ্টেম, বেছি ডিটেইল লিখিব নালাগে, জাষ্ট এনেকৈ লিখি যদি বিচাৰে এটা লিখি দিলে হ'ল। হেল্পলাইন, হেল্পলাইনটো কি, হেল্পলাইনটো কি 108 নে কি? ভূপাল পঢ়িব লাগিব দেই, বহুত পঢ়িব আছে আপোনালোকক, ভূপাল গেছ লিক এক্ট 1985, এই যে ভূপাল গেছ লিক হৈছিলে তাৰপিছতেই চেণ্ট্ৰেল গভৰ্ণমেণ্টে এখন এক্ট ৰিলিজ কৰিলে, এই এক্টখনে এই গেছ লিক বা এনেকুৱা ছিটুৱেশ্যনবোৰ কেনেকৈ হেণ্ডেল কৰিব, এই ট্ৰেজেডিবোৰ কেনেকৈ নহ'ব তাৰ কাৰণে এইটো ব্যৱস্থা কৰিলে মানে, বুজি পালোঁ। চাওক এই কথাবোৰ পিন পইণ্ট লিখিব পাৰিব লাগিব মানে, টু দি পইণ্ট লিখিব পাৰিব লাগিব। আমি যেতিয়া ৱেব ফৰৱাৰ্ড লিখোঁ বা এনেকুৱা বস্তুবোৰ লিখোঁ ন, চালে বেৰে কোবাই লিখোঁ মানে, সেইটো কাৰণে মাৰ্কছ নাপাওঁ, সেইটো নকৰিব। থাৰ্ড, এনভাইৰমেণ্টেল প্ৰটেকশ্যন এক্ট, এনভাইৰমেণ্টেল প্ৰটেকশ্যন এক্ট, এক ছেকেণ্ড এক ছেকেণ্ড, অসমৰ
ओके सॉरी नेक्स्ट एनवायरमेंटल प्रोटेक्शन एक्ट, एनवायरमेंटल प्रोटेक्शन एक्ट 1986 এটা এনভাইরনমেন্টাল প্রটেকশন এক্ট 1986 কি কয় যে যদি মানে ইন্ডাস্ট্রিয়াল ইউনিট থাকে সেই ইন্ডাস্ট্রিয়াল ইউনিটখিনিত সদায় পিরিয়ডিক ইন্সপেকশন হব লাগে না এই যে আপনাদের কলে যে পিরিয়ডিক ইন্সপেকশন হব লাগে হল এই পিরিয়ডিক ইন্সপেকশন কার আন্ডারত হব লাগে এইটো হব লাগে এনভাইরনমেন্ট প্রটেকশন এক্ট 1986 আন্ডার বুঝি পালো আৰু এটা বস্তু লিখিব পাৰে এইটো হৈছে পাবলিক লায়েবিলিটি ইনস্যুৰেন্স এক্ট পাবলিক লায়েবিলিটি ইনস্যুৰেন্স এক্ট 1991 ইয়াত ক'লে এই এখনত ক'লে যে সব বস্তুৰে ইনস্যুৰেন্স হ'ব লাগে মানুহৰ যিখিনি ৱৰ্কাৰ থাকে এনেকুৱা কেমিকেল ইণ্ডাষ্ট্ৰি বা এনেকুৱা ইণ্ডাষ্ট্ৰিবিলাকত কাম কৰা যিখিনি মানুহ থাকে ৱৰ্কাৰ থাকে লেবাৰ থাকে তেওঁলোকৰ লাইফ ইঞ্চুৰেঞ্চ হ'ব লাগে তেওঁলোকৰ হেল্থ ইঞ্চুৰেঞ্চ হ'ব লাগে হ'ল তেওঁলোকৰ ইভেন ফেমিলি মেম্বাৰখিনিৰো ইঞ্চুৰেঞ্চ থাকিব লাগে হ'ল যিবোৰ মেচিন বা ইকুইপমেণ্ট ইউজ কৰে সেইবিলাকৰো ইঞ্চুৰেঞ্চ থাকিব লাগে যিবোৰ ভেহিকল ইউজ কৰে সেই ভেহিকলবিলাকৰো স্পেচিয়েল ইঞ্চুৰেঞ্চ থাকিব লাগে বুজি পালোঁ চ' লাইফ ইঞ্চুৰেঞ্চ হেল্থ ইঞ্চুৰেঞ্চ ইয়াৰ ভিতৰতে এক্সিডেণ্টেল ইঞ্চুৰেঞ্চো থাকিব ফেমিলি মেম্বাৰ ইঞ্চুৰেঞ্চ চব ইঞ্চুৰেঞ্চ এই পাব্লিক লাইবিলিটি ইঞ্চুৰেঞ্চ এক্টৰ আণ্ডাৰত ভৰাই দিছে বুজি পালোঁ আৰু ফিফ্থ এখন আছে মেনুফেকচাৰিং ষ্টৰেজ এণ্ড ইম্পৰ্ট অফ হেজাৰ্ডাস কেমিকেলছ ৰুলছ অফ 1989 চ' এটা অথৰিটিয়ে যেতিয়া বা এটা ইনষ্টিটিউটে যেতিয়া মেনুফেকচাৰ কৰে ষ্ট'ৰেজ কৰে ইম্পৰ্ট কৰে সেই কেমিকেলবিলাক সেইবোৰৰ লগত কেনেকৈ ডিল কৰিব এই গোটেই বস্তুবিলাক ইয়াত লিখা আছে গোটেই ছেফটি ইনফৰ্মেশ্যনবিলাক লিখা থাকে আপোনালোকে কিবা ভয়ংকৰ কেমিকেল এটা যদি কিনে ছাপ'জ আপোনালোকে কিবা এটা কেমিকেল কিনিলে বা ঘৰত ইউজ কৰিবলৈ কিবা এটা স্প্ৰে এটা কিনিলে তাৰ পিছফালে আপুনি দেখিব যে ৰঙা চাইনে এনেকৈ চিন এটা দি পেলাই এটা ৱাৰ্ণিং লিখা আছে কিবা কিবি সেই তাত এই ইয়াৰ ৰুলৰ গাইডলাইনবোৰ লিখা থাকে ইয়াৰ গাইডলাইনবিলাক এই তাত লিখা থাকে আপোনালোকে যিকোনো বস্তু এটা উলিয়াই চাবচোন এই বস্তুবোৰ পঢ়োৱা যাব হা এই বস্তুবোৰ পঢ়োৱা যাব আপোনালোকক জাষ্ট মই আকৌ পঢ়োৱা যাব মই জাষ্ট মনত পৰিছে কাৰণে মই আপোনালোকক কৈ দিছোঁ নেক্সট কাৰেণ্ট এফেয়াৰটো কি কেই নম্বৰ হৈছিলে এইটো চাৰি পাঁচ নম্বৰ কাৰেণ্ট এফেয়াৰটো কি পাঁচ নম্বৰ কাৰেণ্ট এফেয়াৰটো হৈছে যে হিমাচল প্ৰদেশত ইণ্টেন্স rainfall cloudburst and landslide hole আৰু এইটোৱে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষতি কৰিলে ইকনমিক ক্ষতি কৰিলে মানুহৰ ক্ষতি কৰিলে কিবা ক্ষতি কৰিলে কোনোবাই মোক ক'বনে হোৱাট ইজ ক্লাউডবাৰ্ষ্ট মানে কি এই টানটো শুনি আছোঁ আমি কি হয়তো কৈ মোজে বলি ই কাহ ক্লাউডবাস কাহ ঠেৰাকনি হা কি ক'লো হেভি ৰেইনফল ফৰ শ্বৰ্ট পিৰিয়ড অ'কে আৰু কোনোবাই ক'ব হৈছে সেইটো এটা হৈছে বিশ্বজিত কোৱা কথাটো সত্য আৰু ঢেৰেকনি ঢেৰেকনি ঢেৰেকনিটো নহয় ঢেৰেকনিটো নহ'ব অকল ঢেৰেকনি আহিলে ক্ৰাউডবাষ্ট নহ'ব এইটো থাণ্ডাৰষ্টৰ্ম হ'ব পাৰে 100 mm ৰেইন ফল একৰ্ডিং টু আই এম ডি
ডাৱৰ ডাৱৰ বিস্ফোৰণ হ'ব মেবি ডাৱৰ বিস্ফোৰণ সেইটো কি হয় মানে মই সেইটোৱে সুধিছোঁ যে ডাৱৰ বিস্ফোৰণ কি হয় হোৱাট ইজ ডাৱৰ বিস্ফোৰণ ডাৱৰটোতো টাইম বম নাথাকে এই ফালৰ পৰা বোলে বৰুণ দেৱতাই ৰিম'টটো মাৰি দিছে ধপ হৈ গৈছে অঁ বিজুলী নেকি বিজুলী বিজুলীটোতো থাণ্ডাৰষ্টৰ্ম বা কিবা হয় চবৰে এনচাৰবোৰ হৈছে খালি মানে আপোনালোকে সেই এতিয়া চাওক এতিয়া মই কিয় সুধিছোঁ কাইলৈ এই কুৱেশ্যনটো আহিব ইয়াৰ ইন্ট্ৰডাকশ্যন লিখিব লাগিব ইয়াৰ বিষয়ে গোটেই লিখিব লাগিব ইয়াৰ বিষয়ে আপোনালোকে গোটেই এটা ভাল এনচাৰ লিখিব লাগিব হয় নহয় চ' এতিয়া প্ৰব্লেমটো কি হ'ব আমাৰ যে যেতিয়া আমি নাজানো যে এইটো কি হয় যেতিয়া আমি নাজানো এইটো কি হয় তো তেতিয়া আমি ভালকৈ লিখিব পাৰিমনে অবভিয়াছলি নোৱাৰোঁ চ' এতিয়া এটা কুৱেশ্যন লিখক চবে চবে এটা কুৱেশ্যন লিখক হেভি ৰেইনফল পিৰিয়ড অ'কে অ'কে হৈছে হৈছে চবৰে হৈছে খালি এটা কুৱেশ্যন এইটো চবেই লিখিব হা হোমৱৰ্ক কৰিব মই বুজাই দিম এতিয়া এক্সপ্লেইন দ্য ক্লাউড বাৰ্ষ্ট ভালনাৰেবিলিটি অফ ইণ্ডিয়া এনুমাৰিট দি মেজাৰ্ছ ৰিকুৱাৰ্ড to manage cloud burst issue in the country cloud burst issue in the country etia ei kotha tu samha okay 10 mark sobe likhibo tu 10 mark 150 karne okay ei question tu ahibo means ot ase বারে বারে রিপিট করে দিব স্যার হ্যাঁ এবার রিপিট করে দিব লাগে কোশ্চেনটা ওকে ওকে রিপিট করছি এক্সপ্লেইন দা ক্লাউড বার্স্ট ভালনারেবিলিটি অফ ইন্ডিয়া এক্সপ্লেইন দা ক্লাউড বার্স্ট ভালনারেবিলিটি অফ ইন্ডিয়া এনুমারেট দা মেজার্স রিকোয়ার্ড টু ম্যানেজ ক্লাউড বার্স্ট ইস্যুস ইন দা কান্ট্রি লিখিলো না লিখব পাইল ওকে এতিয়া কথাটো হল যে যেতিয়া এই কুৱেশ্যনটো দেখিলোঁ প্ৰথম কথাটো আপোনালোকে বুজি পাব লাগিব যে ক্লাউড বাৰ্ষ্ট কি হয় একচুৱেলি হ'ল মই জাষ্ট এটা বেছিক কথা এটা কৈছোঁ হা ক্লাউড বাৰ্ষ্টৰ বিষয়ে জাষ্ট মই আপোনালোকক এটা আইডিয়া দিব ট্ৰাই কৰোঁ চাব এইখন এখন এইটো এটা পাহাৰ ধৰি লৈছোঁ এইটো এটা পাহাৰ অ'কে আৰু ছাৰ দুটা পাহাৰৰ মাজত অঁ মেঘ যেতিয়া গোট খাই যায় তেতিয়া ধাৰাষাৰ বৰফুৰ একে লেথাৰিয়ে পৰি থাকিলে সেইটোৱে ক্লাউড বাৰ্ষ্ট নেকি হৈছে হৈছে একদম হৈছে অলমষ্ট মানে 80% হৈছে অলমষ্ট 80% হৈছে তাত খালি মানে অকণমান জিঅ'গ্ৰাফিক টাৰ্ম এটা মিছ হৈ আছে মানে আপুনি যিটো কৈছে জেনেৰেল টাৰ্মত একদম সেইটোৱে সত্য খালি জিঅ'গ্ৰাফিক টাৰ্মটো আমি মিছ কৰিছোঁ মানে সেই বস্তুটোৱে মই শিকাইছোঁ চাওক হা এইখন হৈছে এটা ৱাটাৰ বডি ধৰি লৈছোঁ চি শুনি যাব চবে হা একদম ভালকৈ শুনি যাওক এইটো হৈছে এটা মাউণ্টেইন এতিয়া কি হয় এইটো সূৰ্যৰ পোহৰটো পৰিব সাগৰৰ ওপৰত হ'ল প্ৰিচিপিটেশ্যন ইভাপৰেশ্যন হ'ব ইভাপৰেশ্যন হয় এইটো ডাৱৰ বনিব অ'কে ডাৱৰ বনিলে এতিয়া এই ডাৱৰবিলাক এই ডাৱৰবিলাক উইণ্ড উইণ্ডে সিহঁতক এইফালে লৈ যাব হ'ল লৈ গৈ পেলাই ই সন্মুখত কি দেখিব মাউণ্টেইনটো দেখিব মাউণ্টেইনটো দেখাৰ লগে লগে ই ইয়াত খুন্দা মাৰি এইটো পাৰ কৰিব ট্ৰাই কৰিব এইটো কেনেকৈ পাৰ কৰিব ইটো ভিতৰেদি পাৰ কৰিবনে চ' ই কি কৰিব ই ওপৰলৈ মুভ হ'ব মানে ই এনেকৈ ওপৰলৈ মুভ হ'ব হ'ল এটা কথা মনত ৰাখিব যিখিনি ক্লাউড হয় ন এই ক্লাউডখিনি এই এই কথাটো মনত ৰাখিব টেকনিকেল কথাটো যিখিনি ক্লাউড হয় কেনেবাকৈ যদি ক্লাউডখিনি হট হয় যদি ক্লাউডখিনি কেনেবাকৈ হট হয় গৰম হয় ন ৱাৰ্ম তেতিয়া তাৰ ৱাটাৰ কেৰিং কেপাচিটি বহুত বেছি হয় ৱাটাৰ কেৰিং কেপাচিটি বা মইশ্যাৰ
এইটো ওয়াটার কেরিং বুলিও কব পারে, আপনি ময়শ্চার বুলিও কব পারে, জলীয় বাষ্প, ময়শ্চার কেরিং ক্যাপাসিটি বহুত কি হয় হাই হয় হল যেতিয়া হি গরম হয়, ওকে, আর যেতিয়া হি ঠান্ডা হয়, সরি, যেতিয়া হি ঠান্ডা হয়, কোল্ড হয়, হল কোল্ড উইন্ড হয়, তেতিয়া তার সেই ক্যাপাসিটিটো ওয়াটার কেরিং ক্যাপাসিটি বা ময়শ্চার কেরিং ক্যাপাসিটি সেইটো বহুত লো হয়, সেইটো বহুত লো হয়, বুঝি পালোনে? সো যেতিয়া সি গরম হয়ে থাকে, গরম অবস্থাত থাকে, সি নিজের লগত বহুত বেশি ওয়াটার কেরি লৈ যাব পারে, ওয়াটার নিজের লগত লৈ যাব পারে, যেতিয়া ডাওয়ারখিনি গরম হয়ে থাকে, হল, আর যেতিয়া ঠান্ডা হয় ন, সি কি করে ওয়াটার নিজের লগত লৈ যাব নয়। এতিয়া কি হয়, সাপোজ ধরি লোক এই এই ডাওয়ারখিনি ন, এই ডাওয়ারখিনি গরম হয়ে আছে, হট হয়ে আছে, মানে কি যে ইয়াত বহুত বেশি ময়শ্চার আছে, এই ময়শ্চারখিনি কোপা পালে এই সাগরের পা যিবোৰ পানি গল, এই পানিবোৰ ইয়াৰ ভিতৰত সোমাই আছে, কি হল যে ই ইয়াৰ ভিতৰত সোমাই আছে, ওকে, সো ইয়াৰ ভিতৰত যে এই সোমাই আছে মানে ময়শ্চাৰখিনি, ই গৈ গৈ এই পাহাৰটোত খুন্দা মাৰিলে, পাহাৰটোত খুন্দা মৰাৰ ফলত কি হল, ই ওপৰলৈ গল। আপোনালোকে মোক কওক যে যেতিয়া সি ওপৰলৈ যাব ইয়াৰ টেম্পাৰেচাৰটো বাঢ়িব নে কমিব, বাৰু এই ক্লাউডখিনি ডাৱৰখিনি টেম্পাৰেচাৰটো কমিব নে বাঢ়িব, কমিব ছাৰ, কমিব, কমিব, কাৰণ ওপৰত ঠাণ্ডাটো বহুত ন, তলত গৰম ওপৰত ঠাণ্ডা, আপোনালোকে সবেই জানে, আপোনালোকে যদি মাউণ্টেইনৰ ওপৰলৈ যায় আপোনালোকৰ গৰম উঠে নে ঠাণ্ডা লাগে, ঠাণ্ডা লাগে, হয়নে? চ' ওপৰলৈ গ'লে টেম্পাৰেচাৰটো খুব ড্ৰাষ্টিকেলি কমে, আমি জানো যে হাই অল্টিটিউডত টেম্পাৰেচাৰটো বহুত কম, চ' যাহাই সি এই হট ক্লাউড য'ত বহুত বেছি ময়শ্চাৰ আছে ই খুন্দা মাৰিলে, খুন্দা মাৰি ওপৰলৈ গ'ল, ওপৰলৈ যোৱাৰ লগে লগে ই লাহে লাহে কি হৈ গ'ল, কোল্ডলৈ পৰিণত হ'ল, না কোল্ড ক্লাউড, কনডেনছেশ্যন হ'ব নেকি ছাৰ, কনডেনছেশ্যন হ'ব। চ' মই ক'ব বিচাৰিছোঁ কি যে হট ক্লাউড আছিলে, গৰম ডাৱৰ আছিলে, সি নিজৰ লগত ৱাটাৰ বা ময়শ্চাৰ কেৰি কৰি লৈ গৈছে, লৈ গৈ সি গৰম হৈ আছে, ওপৰলৈ গ'ল, ওপৰলৈ যোৱাৰ লগে লগে সি কি হ'ল, ঠাণ্ডা হৈ গ'ল, ঠাণ্ডা হৈ যোৱাৰ লগে লগে কি হ'ব, মই এইমাত্ৰ কি ক'লোঁ যে ৱাটাৰ কেৰিং কেপাচিটি বেছি হয় নে কম হয় যেতিয়া ঠাণ্ডা হৈ থাকে, কম, কমি যায়, মানে কমি যাব, এটা এনেকুৱা পিৰিয়ড আহিব যে ই নিজৰ লগত লৈ থকা, নিজৰ লগত লৈ থকা যিবোৰ ৱাটাৰ সি কেৰি কৰি লৈ গৈছিলে সেইবোৰ সি কেৰি কৰিব নোৱাৰা হৈ থাকিব, আৰু সি কি কৰিব যে ছাডেনলি ছাডেনলি তাৰ পৰা বহুত ৱাটাৰ একেলগে হুৰ হুৰাই পৰিব ষ্টাৰ্ট কৰিব, কম সময়তে, কম সময়তে কি কি কৰিব, নিজৰ পৰা বেছি ৱাটাৰ মানে ৰেইন এৰি দিব, ন কিয়, কাৰণ তাৰ যিটো কেপাচিটি সেই কেপাচিটিটো কমি গ'ল ন, সি ঠাণ্ডা হৈ গ'ল, আৰু সি কি কৰিব, সি উইদিন ওৱান আৱাৰত, সি উইদিন ওৱান আৱাৰত 100 মিলিমিটাৰলৈকে ৰেইন কৰিব পৰাৰ কেপাচিটি থাকিব, হ'ল, চ' ওৱান আৱাৰত সি 100 মিলিমিটাৰলৈকে ৰেইন কৰিব, যেতিয়া আৰু একদম কম এৰিয়াত, মানে যিটো এৰিয়া থাকিব সেই এৰিয়াটো সৰু হ'ব লাগিব, এইটো নহয় যে গোটেই অসমতে সেইটো ফেনমেনা হৈছে, নহ'ব, এটা সৰু এৰিয়া হ'ব লাগিব, একদম কম এৰিয়া, 2 কিলোমিটাৰ ৰেডিয়াছ নে কিবা এটা থাকিব লাগিব, এইটোকে কোৱা হয় ক্লাউড বাৰ্ষ্ট, বুজি পালোঁ? চ' আই এম ডিৰ মতে এই যে ডেফিনেশ্যনটো ক'লোঁ, এই ডেফিনেশ্যনটো কাৰ ডেফিনেশ্যন, আই এম ডিৰ ডেফিনেশ্যন, আই এম ডিৰ মতে যেতিয়া এই ফেনমেনাটো হ'ব আৰু সেই ফেনমেনাটোৰ ফলত 1 আৱাৰতে 100 মিলিমিটাৰ ৰেইনফল হ'ব 2 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত, সেইটোৱে হৈছে ক্লাউড বাৰ্ষ্ট, বুজি পালোঁনে সবেই, সবকো সমজ মে আ গয়া, এই কথাটো খুব দরকার, চাও আমি যেটি লিখি দিব পাৰো নে, মেইনছত এটা ভাল কি যে যি মন যায় তাকে লিখি দিব পাৰি, মেইনছত সেইটো স্বাধীনতা থাকে যে আপুনি লিখি দিয়ক আৰু দুটা পেজ ভৰাই দিয়ক,
কিন্তু প্ৰব্লেম কি হয়, প্ৰব্লেমটো হয় যে সেই কনচেপচুৱেল ক্লিয়াৰিটিটো নথকাৰ কাৰণে আমাৰ যিটো এনচাৰ ন সেইটো টু দি পইণ্ট নহয় মানে। আমি ক্লাউড ব্ৰাছ হ'লেও একে এনচাৰ, অ বোলে চাইক্লোন আহিলে চাইক্লোনতো একে এনচাৰ, অ বোলে থাণ্ডাৰ ষ্ট্ৰম আহিলে থাণ্ডাৰ ষ্ট্ৰমতো ছেইম লিখিলোঁ, হিল ষ্ট্ৰম আহিলে তাতো ছেইম লিখিলোঁ, চবতে আমাৰ এনচাৰটো একেই হয় মানে। বোলে ডিজাষ্টাৰ পঢ়ি আহিছোঁ একেই আৰু চব, সেইকাৰণে আমি মাৰ্কছো তেনেকৈ জেনেৰেলাইজ মাৰ্কছ এটা পাওঁ। এই কথাটো খুব দৰকাৰ। অ'কে, আৰু এই ফেনমেনাটোৰ ফলত কি হয় চাব, যে মাউণ্টেইনটো, এইটো মাউণ্টেইন আছিলে নহয়, ইয়াৰ এই ছাইডটোত যোনটো ছাইডত আহি ডাৱৰে খুন্দা মাৰিলে এই ছাইডটোতে বহুত বেছি বৰষুণ হ'ব, আৰু এইফালে আমি কি দেখোঁ, গ্ৰীনাৰী দেখোঁ মানে, গ্ৰীন। অ'কে, চ' কিয় বৰষুণ হ'ল, তাৰপৰা এই ডাৱৰখিনিয়ে বৰষুণ দি দিলে নহয়, তাৰ মইশ্চাৰখিনি এৰি দিলে, মইশ্চাৰখিনি এৰাৰ পিছত এই ডাৱৰখিনি কি হ'ব এতিয়া, ই তাৰপৰা নিজৰ পৰা লোডটো এৰি দিলে, নিজৰ পৰা লোডটো এৰি দিয়াৰ লগে লগে ই কি হৈ যাব, ই তললৈ আহিব ষ্টাৰ্ট কৰিব মানে। এই যিখিনি ক্লাউড আছিলে এইখিনি কি হ'ব, তললৈ আহিব ষ্টাৰ্ট কৰিব লাহে লাহে। অ'কে, এতিয়া তললৈ আহিব যে ষ্টাৰ্ট কৰিব, ই তললৈ অহাৰ লগে লগে ইয়াৰ টেম্পেচাৰটো বাঢ়িবনে কমিব, বাঢ়িব, ই আকৌ হট হৈ যাব, হট ক্লাউড হৈ যাব। যদি টেম্পেচাৰটো বাঢ়ি যায় তেতিয়াহ'লে ৱাটাৰ কেৰিং কেপাচিটি বাঢ়িবনে কমিব, ইয়াত বাঢ়িব। চ' এই জেগাটোত, এই এৰিয়াটোত যিমানবিলাক মইশ্চাৰ আছিলে, মইশ্চাৰ আছিলে, যিমানবিলাক ৱাটাৰ ভেপৰ আছিলে চাৰিওফালে চাৰাউণ্ডিঙত, ই কি কৰিব, এবজৰ্ব কৰি লৈ থ'ব, ই কি কৰিব, নিজলৈ এবজৰ্ব কৰি লৈ থ'ব, আৰু ই উইণ্ডৰ ডাইৰেকশ্যনত গুচি যাব। তাৰ ফলত এই এৰিয়াটোত আমি কি দেখিম, এই এৰিয়াটোত আমি গ্ৰীনাৰী দেখিম নে নেদেখোঁ, এই এৰিয়াটো ড্ৰাই হ'ব, এৰিয়াটো ফুল্লি ড্ৰাই হ'ব, বা ইয়াত আমি ড্ৰট দেখা পাম। যোনফালে আহি ডাৱৰখিনিয়ে খুন্দা মাৰিলে, বৰষুণ দিলে, গ্ৰীনেৰী হ'ল, এইটোক কোৱা হয় উইণ্ডৱাৰ্ড ছাইড, উইণ্ডৱাৰ্ড ছাইড। আৰু যোনফালে শুকান ডাৱৰটো গুচি গ'ল, য'ত মইশ্চাৰ নাই, আৰু ই কি কৰিলে, চাৰিওফালে থকা মইশ্চাৰ বা ৱাটাৰ ভেপৰখিনি নিজৰ লগত লৈ গুচি গ'ল, এইখিনিক, এই ডাইৰেকশ্যনটো কোৱা হয় লিৱাৰ্ড ছাইড। এইফালে বৰষুণ হ'ব উইণ্ডৱাৰ্ডত, লিৱাৰ্ডত বৰষুণ নহয়, এইফালে ড্ৰাই বঞ্জৰ, এইফালে পুৰা গ্ৰীণ। এতিয়া বুজিলোনে, ক্লাউড বাৰ্ষ্টৰ ফেনমেনাটো চবেই বুজি পালোঁ, পাইছোঁ, এনচাৰ লিখিব পাৰিম এতিয়া। অ'কে, চবতে হয় এইটো, অকল যে মনচুন ছিজনত হয় সেইটো নহয়, আমি ভাবোঁ যে মনচুন ছিজনত হয়, সেইটো অকল মনচুন ছিজনত হয় যে সেইটো নহয়, ই চবতে হয় মানে, মনচুনতো হ'ব পাৰে, নন মনচুন ছিজনতো হ'ব পাৰে, বুজি পালোঁ, এতিয়াও হ'ব পাৰে। মেইন কথাটো ডিপেণ্ড কৰে যে তাৰ লোকেশ্যনটো কিমান, সি কেনেকুৱা লোকেশ্যনত আছে। দুই ধৰণৰ ডায়েগ্ৰাম হ'ব, কোনোবাই ক'ব নেকি আৰু কি ধৰণৰ ডায়েগ্ৰাম হ'ব, কোনোবাই মোক ক'ব, ইয়াত আৰু কেনেকুৱা ধৰণৰ ডায়েগ্ৰাম হ'ব, এক ধৰণৰ ডায়েগ্ৰাম বাৰু, এই ডায়েগ্ৰামটো মই আঁকি দিলোঁ, আৰু এটা কোনটো ডায়েগ্ৰাম হ'ব, যদি এই এই কুৱেশ্যনটোত, এই কুৱেশ্যনটোত আপোনালোকে কোনটো ডায়েগ্ৰাম আঁকিব, এইটো ডায়েগ্ৰাম আৰু ভাবক আকৌ, আৰু কেনেকুৱা ডায়েগ্ৰাম আঁকিব পাৰে, নকওঁ কোনো, মেপখন আঁকিব পাৰোঁ আকৌ, মেপখন কিয় নাআঁকো, আমি মেপখন কিয় নাআঁকো, ইণ্ডিয়া মেপখন আঁকক আপোনালোকে, ইণ্ডিয়া মেপখন আঁকি আপুনি দেখুৱাই দিয়ক যে ক'ত ক'ত বেছি ৰেইনফল হৈছে। মাউণ্টেইন থকা জেগাবোৰত হ'ব, আৰু এটা জেগাত হয় য'ত কি হয় যে হেৰিখিনি, এইটো কি বুলি কয়, মানে দুটা উইণ্ড, দুটা উইণ্ড আহি মাৰ্জ হয়, অ ৰিচেণ্টলি
ৰিচেণ্টলি উত্তৰাখণ্ডত যিটো হৈছিলে 2023ত, এইটো এইটো ফেনোমেনা একেই লিখিছ? হয় একে একে হয়, ক্লাউড বাৰ্ষ্টেই হৈছিলে, ক্লাউড বাৰ্ষ্টেই হৈছিলে। আৰু এটা হয়, যেতিয়া দুটা উইণ্ডে এনেকে খুন্দা খায়, দুটা উইণ্ডে এনেকে খুন্দা খায়, দুটা উইণ্ডে এনেকে খুন্দা খায়, জানে? যেতিয়া মনচুন টাইমত, মনচুন টাইমত কি হয় জানে, এইফালৰ পৰা আৰবিয়ান ব্ৰাঞ্চটো আহে, এইফালৰ পৰা বে অফ বেংগলটো আহে। এই যে পাছেজ কিছুমান থাকে, ৱেষ্টাৰ্ণ ঘাটৰ কিছুমান পাছেজ থাকে, আপোনালোকে জানেনে? পাল ঘাট, ভোৰ ঘাট, আগম্বে ঘাট, শুনিছে আপোনালোকে? ঘাট বুজা থাকে, সেই ঘাটবিলাকত এই ফেনমেনাটো হয় ৱেষ্টাৰ্ণ ঘাটত। হ'ল, এইকণত বিন্ধা বিন্ধা মাউণ্টেইনটো আছে, হ'ল বিন্ধা পৰ্বত, এইকণত সতপুৰা আছে। এতিয়া কি হয়, আৰবিয়ান ব্ৰাঞ্চটো আহে, ইয়াৰ মাজেদি সোমাই যায়, বে অফ বেংগলৰ ব্ৰাঞ্চটো আহে, এইকণতে অমৰকণ্টক মাউণ্টেইন আছে, এইকণতে অমৰকণ্টক মাউণ্টেইন আছে, মাইকাল ৰেঞ্জ। আৰু তিস্তা ৰিভাৰটো আছে নেকি? তিস্তা, তিস্তাটো এইফালে আছে, মাউণ্টেইন ৰেঞ্জ, চৰি মাইকাল ৰেঞ্জ, মাইকাল ৰেঞ্জতে অমৰকণ্টক পিক আছে। এই তাত এই দুইটা মাৰ্জ হয়, পাহাৰটো আছে, হ'ল পাহাৰটোত খুন্দা মাৰে, ওপৰলৈ যায়, ইয়াতে ক্লাউড বাৰ্ষ্ট হয়। এই কণতো ইয়াত যিখিনি উইণ্ড নাইকিয়া হৈ গ'ল, সেইখিনিতো গ'লেই, যিখিনি কেনেবাকে পাছ হৈ গ'ল, কেনেবাকে এই গোটেইবোৰ মাইকাল ৰেঞ্জ পাৰ হৈ গ'ল, বৃন্ধা পাৰ হৈ গ'ল, সাতপুৰা পাৰ হৈ গ'ল, এইখিনি আহি এইখনত ছোটা নাগপুৰ প্লেটো নহয়, ছোটা নাগপুৰ প্লেটোত বে অফ বেংগল ব্ৰাঞ্চটোৰ লগত মাৰ্জ কৰে। বুজি পালো? আৰু মাৰ্জ কৰাৰ পিছত এইকণত আকৌ কি হয়, আকৌ ক্লাউড বাৰ্ষ্ট হয়, বৰষুণ দিয়া হয়। বুজি পাইছো? ছেইম উত্তৰাখণ্ডতো ছেইম হয়, কি হয়, এই ডিজাৰ্টেদি আৰাৱলী পেৰেলেলি, থাৰ ডিজাৰ্টেদি আৰাৱলী পেৰেলেলি যিবোৰ উইণ্ড আহে, সেই উইণ্ডবোৰ বে অফ বেংগলৰ যিটো ব্ৰাঞ্চ, সেই ব্ৰাঞ্চটোৰ লগত মাৰ্জ হয়। আৰু ইয়াত এই যিটো হিমালয়া হ'ল, এই হিমালয়ৰ মাজত ই ফচি যায়, আৰু ফচি পেলাই এইকণতে ই উত্তৰাখণ্ড হিমাচলৰ পাহাৰত খুন্দা মাৰে, খুন্দা মাৰি ওপৰলৈ গৈ ইয়াতে ক্লাউড বাৰ্ষ্ট হয়। এই মেপখন আঁকিম, হ'বনে? চ' ইণ্ডিয়াত এতিয়ালৈকে 4-5টামান হৈ থৈছে, 2023 উদাহৰণ চবেই জানো, হিমাচলত যিটো হৈছে, লাডাখত হৈছিলে, লাডাখত হৈছিলে 2010ত, কেদাৰনাথত হৈছিলে 2013ত, হিমাচলত 2015ত হৈছে, আৰু 2023ত হৈছে, 2023 নেক্সট হাফতো হৈছে এবাৰ। বুজি পালো? আৰু তাত সেই আপোনালোকে কোৱাৰ নিচিনাকে খুব বেছি থাণ্ডাৰ ষ্টৰ্ম, বিজুলী, এইবোৰ কিবা কিবি আহি থাকে। হ'ল, এতিয়া চাওক ইয়াৰ যিবোৰ ইম্পেক্ট, আপোনালোকে লিখিব পাৰিবনে ইম্পেক্ট? ইম্পেক্ট লিখিব পাৰিব? চেলেঞ্জেছ লিখিব পাৰিবনে? যে চেলেঞ্জেছ ইন ক্লাউড বাৰ্ষ্ট, যে ক্লাউড বাৰ্ষ্টটো এতিয়া কিয়, এতিয়ালৈকে কিয় ডিল কৰিব পৰা হোৱা নাই, এতিয়ালৈকে কিয় আমি এফিচিয়েণ্টলি ক্লাউড বাৰ্ষ্টটো ডিল কৰিব পৰা নাই? ইয়াত আপুনি IMD ফেইলিয়াৰৰ কথা লিখিব, ৰাডাৰ, যিখিনি ৰাডাৰ থাকে ইকুইপমেণ্ট, সেইবোৰৰ ফেইলিয়াৰৰ কথা লিখিম, পাৰিমনে লিখিব? হ'ল, NDRFৰ ফেইলিয়াৰৰ কথা লিখিম, NDRFৰ ফেইলিয়াৰৰ কথা লিখিম, যিটো আমাৰ মানে আচলতে মানে কি হয়, এই এই বস্তুটোৰ কাৰণে এটা ৰাডাৰ ৰাডাৰ আছে, এইটো হয় আপোনালোকে প্ৰিলিমছত পঢ়িছে চাগে, ডপলাৰ ৰাডাৰ লিখি লওক, ডপলাৰ ৰাডাৰ, এই বস্তুটো IMD ওচৰত নাই, মানে IMD গাটো দুখ নাই,
পয়সা নাই ন, সো আই এম ডি ওচৰত এই ৰাডাৰটো নাই, এইটো খুব দৰকাৰ। এইটো হ'লে আমি সেই বস্তুটো আগতেই মানে প্ৰেডিক্ট কৰিব পাৰোঁ। সো মানে এতিয়া আহি গৈছে, এতিয়া মানে ডপলাৰ ৰাডাৰটো নহয়, এতিয়া ইয়াৰ এনেকুৱা ৰাডাৰ এটা ডেভেলপ কৰিছে আমাৰ ডিপাৰ্টমেণ্ট অফ চায়েন্স এণ্ড টেকনলজিয়ে, কিন্তু তথাপিও সেইটো এফিচিয়েণ্ট নহয় মানে ইয়াৰ নিচিনাকৈ, বুজি পাইছোঁ? সেই কথাবোৰ লিখিব পাৰোঁ, লেক অফ ডাটা লিখিব পাৰে, এই পইণ্টবোৰ লিখিব পাৰিম, চবেই পাৰিমনে? যেতিয়া ইম্পেক্ট লিখিব, আপোনালোকে মোক ইম্পেক্টকেইটা লিখি দিব পাৰিবনে কোনোবাই? আপোনালোকে মোক কওকচোন ইম্পেক্টখিনি কেনেকৈ লিখিব, ইম্পেক্ট অফ ক্লাউড বার্স্ট কেনেকৈ লিখিম, কোনোবাই মোক কওক ইম্পেক্ট অফ ক্লাউড বার্স্টটো কেনেকৈ লিখিম? নহয় নহয়, এনেকৈ পইণ্ট ৱাইজ নহয়, মোক এনচাৰ ৱাইজ দিয়কচোন কোনোবাই, কোনোবাই মোক এনচাৰটো, ডপলাৰ, ডপলাৰ ৰাডাৰ, ডপলাৰ অসম শ্বিলঙত হৈছে, শ্বিলঙত হৈছে, শ্বিলঙত হৈছে, ক্লাইমেট চেঞ্জৰ ওপৰত ডিপেণ্ড কৰে, ইয়েছ ক্লাইমেট চেঞ্জৰ ওপৰত ডিপেণ্ড কৰে, হয় চাইকেল, ইয়েছ আৰু ইনচাইডৰ ৰিজন, ইয়েছ ইকনমিক ইফেক্ট, ফিজিকেল ইফেক্ট, ইকনমিক ছ'চিয়েল ইক'লজিকেল ইফেক্ট, বঢ়িয়া বঢ়িয়া, এনভাইৰমেণ্টেল ইফেক্ট, বঢ়িয়া, তাত আমি পইণ্ট ৱাইজ লিখিম মানে, হয়নে? ইকনমিক ছ'চিয়েল ইক'লজিকেল হৈছে এই এই হেডিংবোৰ কৈছোঁ, হেডিং থাকিব, তাৰপৰা চাব হেডিং থাকিব, মানে ফিজিকেল ইফেক্ট, এগ্ৰিকালচাৰ হৈছে, কিন্তু তথাপিও মই এক নম্বৰ এটা এক্সট্ৰাকৈ নিদিওঁ মানে। আপোনালোকে মোক এনেকুৱাকৈ লিখি দিয়ক কমেণ্ট বক্সতে হওক, যে মই এক নম্বৰ এটা বেছিকৈ দিওঁ মানে বেলেগতকৈ, সেইটো লাগে মানে আচলতে, মানে লিখিবতো চবেই পাৰে, ইম্পেক্ট বুলি ক'লে আপোনালোকে 10টা লিখি দিব ইম্পেক্ট, কিন্তু এনেকুৱা কেনেকৈ লিখিম যাতে মই এক নম্বৰ এটা বা হাফ মাৰ্ক এটা বেছিকৈ পাওঁ মোৰ কম্পিটিটৰতকৈ, আগৰ ৱ' শিখ লিয়া তো লাইফ জিংগা লালা, লছ অফ ডাইভাৰ্চিটি চিনপচিছ, চাওক এইটো মই কেনেকৈ লিখিম হা, মই লিখিম এনেকৈ এটা হেডিং কৰিম, ইম্পেক্ট অফ ক্লাউড বার্ষ্ট দিলোঁ, ইয়াত হেডিং কৰিলোঁ, তাৰপৰা লিখিম অন লেণ্ডফৰ্ম, এইটো এটা হেডিং, এটা লাইন দিলোঁ, এক নম্বৰ, ইট কজ ইট কজ কি হয় লেণ্ডশ্লাইড, ইৰোজন বা মাডশ্লাইড লিখিব পাৰোঁনে? দুই নম্বৰ ফ্লেশ ফ্লাড, ফ্লেশ ফ্লাডৰ ফলত কি হয়, ৰিভাৰৰ যিটো ৱাটাৰ কেৰিং কেপাচিটি সেইটো এক্সিড হৈ যায়, তাৰপিছত ইৰোশ্যনেল টেণ্ডেঞ্চি আহি যায়, এম্বেংকমেণ্টবোৰ ইৰোড হৈ যায়, সেইবোৰ ইয়াত লিখিম। তিনি নম্বৰতে ছইল লছৰ কথা লিখিম, ছইল লছ বা ফাৰ্টিলিটি লছ, ছইলৰ যিটো ফাৰ্টিলিটি, ছইলৰ বৰষুণ দিয়াৰ ফলত কি হয় যে ছইলৰ ওপৰৰ যিটো লেয়াৰ সেইটো গুচি গ'ল, ছইলৰ ওপৰৰ লেয়াৰটোত কি থাকে, হিউমাছ থাকে মেইন বস্তুটো, সেইটোৱে গুচি গ'ল, ফাৰ্টিলিটি কি হ'ল, লছ হৈ গ'ল, তো তাৰ ফলত কি হ'ব, ভেজিটেশ্যন লছ হৈ গ'ল, বুজি পালোঁ? চব টপ লেয়াৰ ৰিমুভ হৈ গুচি গ'ল, লিখিলোঁনে? দুই নম্বৰতে কি লিখিলোঁ মই, অন মেন মেড ষ্ট্ৰাকচাৰ, মেন মেড ষ্ট্ৰাকচাৰ, ইয়াত মই কি কৰিলোঁ, হেডিং দিলোঁ, এক নম্বৰতে লিখিলোঁ, ক'ত ইম্পেক্ট পৰাই, যে যিমানবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, যিমানবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, ব্ৰিজ আছে, ৰেলৱে লাইন আছে, বিল্ডিং আছে, চব ডেম আছে, কিবা কিবি, দুই নম্বৰটো কি, যে যিবোৰ ল' লাইং এৰিয়া আছে, দ এৰিয়া মানে আমাৰ অসমীয়া ভাষাত দ এৰিয়া, সেই দ এৰিয়াবিলাকত কি হয়, ডুবি যায় সেইবোৰ, ছাবমাৰ্জ, ল' এৰিয়া, ল' লাইং এৰিয়াবিলাক কি হয়, ছাবমাৰ্জ হয়, ছাবমাৰ্জন,
আৰু তাৰ ফলত কি হয়, মাইগ্ৰেশ্যন হয়, মানুহ মৰে। হ'ল, এই মানুহখিনি ইয়াত থকা মানুহখিনি যিখিনি ছ'চিঅ' ইকনমিক কণ্ডিশ্যন তাৰ ওপৰত ইম্পেক্ট পৰে। নেক্সট হেডিং মই কি লিখিলোঁ, অন ছ'চাইটি। ইয়াত মই কি লিখিম, ইঞ্জুৰিজ হয়, হ'ল কেজুৱেলিটিজ হয়, মানুহ মৰে। লিখিব পাৰিমনে? হ'ল হেলথৰ ওপৰত ইম্পেক্ট পেলায় মানুহৰ প্ৰপাৰ্টি, মানুহৰ প্ৰপাৰ্টি, লাইভলিহুড, লাইভলিহুড, এগ্ৰিকালচাৰ। লিখিব পাৰোঁ? প্ৰতিটোতে মই এটা এটা পইণ্ট লিখিছোঁ। এতিয়া মই কওক, এতিয়া আপোনালোকে কওক, মানে আপোনালোক ইভালুৱেটৰ আৰু মই ষ্টুডেণ্ট, আপোনালোকে কওক যে আপোনালোকে লিখা পইণ্টবিলাকত, আপোনালোকে যে কমেণ্টত যি যি পইণ্ট লিখিলে সেইখিনিত আপোনালোকে বেছি নম্বৰ দিব নে মই লিখা পইণ্টবিলাকত আপোনালোকে বেছি নম্বৰ দিব? আপুনি লিখা কিয় বেছি নম্বৰ দিম, কাৰণ মই ছাৰৰ কাৰণে? তাৰ কাৰণটো হৈছে যে, সেইটোৱে মই কৈছোঁ যে লিখিব চবেই পাৰিব, মানে ইম্পেক্ট অফ ফ্লাড, ইম্পেক্ট অফ আৰ্থকুইক সদায় আহিব, চবেই লিখিব পাৰিব। কিন্তু সেই লিখাৰ বেলেগতকৈ কেনেকৈ আপুনি এক মাৰ্ক এটা এক্সট্ৰাকৈ আনে, হাফ মাৰ্ক এটা এক্সট্ৰাকৈ আনে, কেনেকৈ আপুনি নিজৰ কণ্টেণ্টটো খুব ভালকৈ প্ৰেজেণ্টেবল কৰে, ডেটছ দ্য মেইন পইণ্ট। সেই মাল্টি ডাইমেনশ্যনেল যিটো এপ্ৰ'চ, সেইটো আমাক খুব দৰকাৰ। ইয়াত এইটো লিখোঁতে আমি এক্সাম্পল দিব পাৰিম, ডাটা ফিগাৰ যি আমি বিচাৰোঁ দিব পাৰিম, কিন্তু সেইবোৰ একো কামত নাহিব যেতিয়ালৈকে আমি এই বস্তুটো ফিট নকৰোঁ। এইটোৱে মই শিকাই আছোঁ এনচাৰ ৰাইটিঙত, মানে আপোনালোকক মই লাইভলিহুড লিখিলে নে কি লিখিলে, লাইভলিহুড প্ৰপাৰ মানে জীৱিকা। আৰু সেইখিনি ছাবমাৰ্চ হলে, ডুবি গলে, বুজি পালো। চ' এতিয়া কথাটো হ'ল যে আপোনালোকে এই কুৱেশ্যনটোৰ এনচাৰটো লিখি আনিব মোৰ কাৰণে, মোৰ কাৰণে নহয়, আপোনালোকে নিজৰ কাৰণে লিখিব, কি মোৰ কাৰণে আছে, হ'ব? এতিয়া আৰু এটা কুৱেশ্যন লিখক চবেই, আপোনালোকে লিখিব, আপোনালোকে মিলি, মই ইমান হোমৱৰ্ক দিওঁ সদায়, সেই 15-20 জন 15-20 জন একেখিনি মানুহে চবেই কৰি থাকে, আপোনালোকে কিয় নপঢ়ে ভালকৈ, কাৰ কাৰণে ৰৈ আছে আপোনালোকে? কি হ'ব নপঢ়িলে, কুৱেশ্যনটো লিখক। আজি যিখিনি মই পঢ়ালোঁ, ক্ৰিটিকেলি এক্সামিন, ক্ৰিটিকেলি এক্সামাইন দ্য লিগেল ষ্ট্ৰাকচাৰ, ক্ৰিটিকেলি এক্সামাইন দ্য লিগেল ষ্ট্ৰাকচাৰ ফৰ ডিজাষ্টাৰ মেনেজমেণ্ট ইন ইণ্ডিয়া। আজি মই ভালকৈ পঢ়ালৈলোঁ, চ' ক্ৰিটিকেলি এক্সামাইন কৰিব। মই কৈ নিদিওঁ এনচাৰটো, ষ্ট্ৰাকচাৰটো কি হ'ব, নহ'লে কৈ দিলেতো আজৰিয়ে হৈ থাকিব। চ' এইটো লিখি আনিব, আৰু লিখি অনাৰ পিছত নিজে চাব যে ইয়াত ইম্প্ৰুভমেণ্ট কি কি লাগে, আপুনি কিমান নম্বৰ দিব। প্ৰথমতে সদায় এনচাৰটো লিখি নিজে নম্বৰ দিব লাগে, মই নিজে নম্বৰ দিব যে যদি 10-15 নম্বৰ আছে নহয় মই কিমান নম্বৰ দিম ইয়াত, আপুনি নিজেই ভাল উত্তৰ হ'ব। হ'ল, বোলে 15 আছে, মোক বোলে এইটোত মানে 16 দিব লাগে নিয়মমতে, মানে ইমান ধুনীয়া হৈছে যে 16 দিছোঁ বোলে 15 ভিতৰত, অঁ তেতিয়াহ'লে এইটো অ'কে। হ'ল, আৰু এটা ক্লাছ লাগিব চাগে এই হেৰিখিনি কমপ্লিট কৰিবলৈ, এই গোটেই ডিজাষ্টাৰখিনি কমপ্লিট কৰিবলৈ। বাকীখিনিও চাই দিম, মেইন বস্তুখিনি আমি চালোঁৱেই, আৰু আপোনালোকক দেখুৱালোৱেই যে আপোনালোকে কেনেকৈ পঢ়িব, কাৰেণ্ট এফেয়াৰ কেনেকৈ এড কৰিব, আৰু দুটামান কাৰেণ্ট এফেয়াৰ আছে, সেই কাৰেণ্ট এফেয়াৰখিনি মই আপোনালোকক দি দিম।
মিনছ 365খিনিতো হবই পঢ়াই দিয়া, সব চিন্তা কৰিব নালাগে, মানে কণ্টেণ্টটো লৈ চিন্তা কৰিব নালাগে, সেইখিনিৰ কাৰণে মই আছোঁ। খালি কথাটো হ'ল যে এই স্কিলটো আপোনালোকে নিজেই ডেভেলপ কৰিব লাগিব, মানে মই মোৰ ফালৰ পৰা পুছ কৰি থাকিম, কিন্তু মানে আপোনালোকে আপোনালোকৰ এফৰ্টটো সবতকৈ বেছি ইম্পৰ্টেণ্ট এইটো ক্ষেত্ৰত, মানে বুজি পাইছেনে? তো মই বাৰে বাৰে কৈছোঁ, মানে মই ৰিকুৱেষ্ট কৰিছোঁ যে এই স্কিলটো আনক, এইটোৱে একমাত্ৰ স্কিল মানে যিটো স্কিলে আপোনাৰ এই এক্সামটো পাৰ কৰাই দিব। হ'ল, চ' এনেই পঢ়ি শুনি ক্লাছ এটেণ্ড কৰি একো লাভ নাই, পঢ়ি শুনি ক্লাছ এটেণ্ড কৰি কোচিং কৰি মেটেৰিয়েল লৈ পইচা খৰচ কৰি একো লাভ নাই যদি আমি স্কিলটো নোৱাৰোঁ মানে আনিব, আৰু এই স্কিলটো প্ৰেক্টিছৰ লগতে আহিব। তো অ'কে, হ'ব তেতিয়াহ'লে। ফাৰ্ষ্ট এটা এটা কাম কৰিব, পিছত আপুনি কোনোবাই টেলিগ্ৰামৰ গ্ৰুপৰ লিংকটো দি দিব, আমাৰ টেলিগ্ৰাম গ্ৰুপটো বিশ্বজিতৰ কাৰণে, আপুনি তাতে ইউটিউবত ৰেকৰ্ডিংখিনি পাই যাব আৰু তাতে মানে PDF বা কিবা কিবি পাই যাব, আৰু ক্লাছৰ লিংকটো তাতে পাব। অ'কে, কোনোবাই কাইণ্ডলি কমেণ্ট বক্সত দি দিব, যিখিনি জইন হোৱা নাই জইন হ'ব পাৰিব। অ'কে, আৰু আপুনি তাত এনচাৰটো লিখিব, যদি আপুনি এনচাৰ লিখে তাত মই মোৰ মেছেজ দেখিব, তাত মোৰ ইনবক্সত আপুনি আপোনাৰ এনচাৰটো যদি বিচাৰে পঠিয়াই দিব পাৰে। অ'কে, কোনোবাই দি দিয়ক কাইণ্ডলি, মই মানে মিটিংখন কেনচেল কৰিলে ক্লাছটোৱে কাট খাই দিব। অ'কে অ'কে, মই সেইখিনি বুজাই দিম বাৰু, মই সেইখিনি বুজাই দিম। অ'কে ছাৰ, যোৱাৰ আজি চাবমিট কৰিছিলোঁ ছাৰ, আজি চেক কৰিব। অ'কে অ'কে অ'কে, মই চাই দিম বাৰু। অ'কে, মই চাই দিম। হ'ব, মই যিখিনি যাৰ যাৰ চোৱা নাই মই চাই দিম হা, সময় উলিয়াই। অ'কে, গুড নাইট। টেলিগ্ৰামত দিলে হ'ব, মোক টেলিগ্ৰামত দিলে হ'ব। অ'কে অ'কে, মই কৈ দিম বাৰু, মই কৈ দিম। ধন্যবাদ ছাৰ। অ'কে, ধন্যবাদ, থেংক ইউ।